Hello everyone and welcome to Educa. আজি আমি ডিসকাস কৰিম ইণ্ডিয়ান পলিটিৰ কিছুমান MCQ আৰু এইখিনি MCQ এটো কাৰণে স্পেশাল কাৰণ ৰিসেন্টলি যিমানখিনি APSC কন্ডাক্টেড এক্সাম হৈ গৈছে মই CCৰ কথা কোৱা নাই আপোনালোকে যদি APSC প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন যেটো সেকশন আছে apsc.nic.in হেতু যদি আপুনি যায় তাত আপুনি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ যেটো মানে তাত ক্লিক কৰে তাত গৈ পেলাই আপুনি দেখিব যে যিমানখিনি এক্সাম হৈ গৈছে তাৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনখিনি আছে তাৰ যিখিনি জেনেৰেল ষ্টাডিজৰ কুৱেশ্যন আছে তাৰমানে জিকে যিখন কুৱেশ্যন পেপাৰ থাকে সেইখন কুৱেশ্যন পেপাৰৰ পৰা যিমানখিনি আমি এতিয়া আজিতো আমি 104 কুৱেশ্যনছ আছে আৰু সেইখিনি আমি সিলেক্ট কৰিছোঁ যিমানখিনি কুৱেশ্যন পেপাৰ বা যিমানকেইটা এক্সাম আমি আমি কভাৰ কৰিব পাৰিছোঁ আমি ইয়াত আপোনালোকৰ কেইবাটাও এক্সাম এৰাউণ্ড 10টামান এক্সাম আপোনালোকৰ এড হৈ আছে আৰু সেই গোটেই 10টা এক্সামৰ 10টা এক্সেক্টলি বুলি নকওঁ সেইকেইটাৰ আমি কি কৰিছোঁ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনখিনি লৈছোঁ ইণ্ডিয়ান পলিটি ছাবজেক্টটোৰ তো আজি আমি সেইখিনি ডিছকাছ কৰিম আমি যিমান পাৰোঁ চিম্পল লেংগুৱেজত ডিছকাছ কৰিবলৈ ট্ৰাই কৰিম আৰু যদি আপোনালোকে থিয়ৰী ক্লাছেছ আপোনালোকে যদি ভালকৈ একদম কনচেপচুৱেল ক্লিয়াৰিটি যদি লাগে তেতিয়াহ'লে ইণ্ডিয়ান পলিটিৰ এটা 13 ঘণ্টীয়া ভিডিঅ' মই ইউটিউবত ফ্ৰীকৈ দিয়া আছে ইণ্ডিয়ান পলিটিৰ আপোনালোকে যদি ইণ্ডিয়ান পলিটি মানে কমপ্লিট ইণ্ডিয়ান পলিটি বাই দা এডুকা বুলিও মানে তেতিয়া ওলাই যাব নহ'লে আপোনালোকে প্লেলিষ্টত গৈও আপোনালোকে চাব পাৰে প্লেলিষ্টত ইণ্ডিয়ান পলিটি প্লেলিষ্ট আছে তাত ক্লিক কৰিলেও আপোনালোকে দেখিব যে ইণ্ডিয়ান পলিটি 13 ঘণ্টাৰ এটা ভিডিঅ' আছে সেই ভিডিঅ'টো চালে আপোনালোকে কনচেপচুৱেল ক্লিয়াৰিটিটো আৰু বাঢ়িব আৰু এই ভিডিঅ'টোৰ পৰা আমি কিছুমান নতুন কথা শিকিবলৈ চেষ্টা কৰিম আৰু লগতে আমাৰ প্ৰেক্টিছ হ'ব যদি আপোনালোকে আগতে পঢ়িছে তেতিয়াহ'লে আপোনালোকৰ ৰিভিজন হ'ব ইয়াৰ PDFটো মই টেলিগ্ৰাম চেনেলত আপোনালোকক দি দিম যাতে আপোনালোকে প্ৰিণ্ট কৰি পেলাই আকৌ ৰিভিজন কৰিব পাৰে এতিয়া আমি আজি আহিছোঁ ফাৰ্ষ্ট কুৱেশ্যনটোলৈ ইয়াত আমাক কৈছে যিসকল আছামিজ মিডিয়ামৰ ষ্টুডেণ্টছ আছে তেওঁলোকে কাইণ্ডলি এটা কাম কৰিব মই যিহেতু অসমীয়াতে কৈ গৈ আছোঁ প্ৰত্যেকটো শব্দ যিখিনি ক্ৰিটিকেল থাকে সেইখিনি আমি অসমীয়াতে ডিছকাছ কৰিছোঁ অবভিয়াছলি আমাৰ লেংগুৱেজটোৱে আছামিজ তো সেইটো কাৰণে তেওঁলোকে চেষ্টা কৰিব যাতে আপোনালোকে নিজে নোটছ বনাই যাব অসমীয়াতে বনাই যাব আৰু মেইনলি আমি ইংলিছৰ টাৰ্মবোৰো জানিব লাগে যাতে আমি পৰীক্ষাত আমি কুৱেশ্যন পেপাৰখনত যদি অসমীয়া টাৰ্মটো বুজি নাপাওঁ তেতিয়া আমাক ইংলিছৰ টাৰ্মবিলাকেও সহায় কৰে যেনেকৈ ইংলিছৰ টাৰ্মবিলাক যদি আমি বুজি নাপাওঁ আছামিজত যিটো কুৱেশ্যন থাকে সেইটোৱে আমাক বহুত সহায় কৰে এনিৱে চ' ইয়াত আমাক কৈছে যে প্ৰথম কুৱেশ্যনটো যে আছাম পঞ্চায়ত ইলেকশ্যন আমাৰ হৈ গৈছে 2025 চনত পঞ্চায়ত ইলেকশ্যন হৈ গৈছে আৰু সেই পঞ্চায়ত ইলেকশ্যন কিয় হয় পঞ্চায়তী ৰাজ ছিষ্টেমটোৰ কাৰণে হয় বা পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন আমি কৰিব লাগে আৰু যাৰ কাৰণে পঞ্চায়তৰ কি হয় ইলেকশ্যন হয় আৰু সেই বস্তুটো ইফেক্টিভ হ'বৰ কাৰণে আৰু তাৰ কিছুমান ক্ৰিটিকেল ৰিকুৱাৰমেণ্ট থাকে তাৰমানে সেই বস্তুটো ইফেক্টিভ মানে কি যে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনটো ভালকৈ চলিবৰ কাৰণে কিছুমান কমিটি বা কিছুমান কমিশ্যনে কি কৰে কাম কৰে কিছুমান কনষ্টিটিউশ্যনেল ৰিকুৱাৰমেণ্ট থাকে যে সংবিধানত আমাৰ এইবিলাক মেনশ্যন আছে চ' সেইখিনি কেনেকুৱা ধৰণৰ বা তলৰ কোনকেইটা আমাক এইখিনি ক্ষেত্ৰত সহায় কৰে সেইটোৱে আমাক সুধিছে অপশ্যনকেইটা আছে ষ্টেট ইলেকশ্যন কমিশ্যন ষ্টেট ফাইনেন্স কমিশ্যন ডিষ্ট্ৰিক্ট প্লেনিং কমিটি তো ইয়াৰ যিটো উত্তৰ সেইটো হৈছে অল অফ দ্য এবভ অপশ্যন নাম্বাৰ ডি এইটো অলপ আমাৰ ষ্টেটমেণ্ট বেছ কুৱেশ্যন আছিলে ইয়াত আপোনালোকে দেখিছে ইয়াত আছে অলপ এক্সপ্লেনেশ্যনো মই কৰি দিছোঁ যে আপোনালোকে যাতে ভালকৈ বুজি পায় চ' মেইনলি ষ্টেট ইলেকশ্যন কমিশ্যনে কি কৰে লোকেল বডি ইলেকশ্যনবিলাক কণ্ডাক্ট কৰে লোকেল বডি অৰ্থাৎ যেনেকৈ পঞ্চায়ত ইলেকশ্যন সেইবিলাক কোনে কণ্ডাক্ট কৰে আমাৰ ৰাজ্যিক যিটো ইলেকশ্যন কমিশ্যন আছে ষ্টেট ফাইনেন্স কমিশ্যনে কি কৰিব যে যিখিনি ফাইনেন্সিয়েল ৰিলেটেড মেটাৰ আছে ডিভলিউশ্যন ক্ষেত্ৰত হয়নে সেইখিনি ষ্টেট ফাইনেন্স কমিশ্যনে কৰিব আৰু ডিষ্ট্ৰিক্ট প্লেনিং কমিটি নামটোতে আছে প্লেনিং আৰু ডিষ্ট্ৰিক্ট মানে হৈছে মানে ধৰি লওক ডিষ্ট্ৰিক্টৰ ৰাজ্যৰ কথা মানে আমাৰ জিলাৰ কথা কোৱা হৈছে আৰু প্লেনিং কমিটি মানে যিয়ে প্লেনিং কৰিব আৰু এখন কমিটি সেইখনে কি কৰিব ডিষ্ট্ৰিক্ট লেভেল যিমানখিনি আমাৰ ডেভেলপমেণ্ট কৰিবলৈ ডিষ্ট্ৰিক্ট এখনক ডেভেলপমেণ্ট কৰিবলৈ যিমানখিনি প্লেন আছে সেইখনৰ ওপৰত এখন কমিটি আছে এইটো হৈছে ডিষ্ট্ৰিক্ট প্লেনিং কমিটি চ' তেওঁলোকে প্লেনিংটো কৰিব চ' এখন পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন বস্তুটো ইফেক্টিভ হ'বলৈ অৰ্থাৎ ভালকৈ চলিবলৈ হ'লে আমাক গোটেই তিনিটা বস্তুৱে আমাক লাগিব নেক্সট which body is responsible for the devolution of taxes between center and states in India so বিভিন্ন আমাৰ কি আছে টেক্স আছে বা ডাইৰেক্ট টেক্স আছে ইনডাইৰেক্ট টেক্স আছে যেনেকৈ ধৰি লওক GST আছে হয়নে GST আমাৰ হৈছে ইনডাইৰেক্ট টেক্স ইনকাম টেক্স আছে যিটো আমাৰ ডাইৰেক্ট টেক্স ঠিক আছে ইনকাম টেক্স চ' এতিয়া আমাৰ সুধিছে কি যে এই যিবিলাক টেক্স আমি গভৰ্ণমেণ্টক দিওঁ সেই টেক্সবিলাক আমি চেণ্টাৰলৈ প্ৰথমে যায় আৰু চেণ্টাৰৰ পৰা কি হয় ষ্টেটলৈ আহে তাৰমানে ষ্টেটক মানে চেণ্টাৰে আকৌ কি কৰে ডিভলিউশ্যন কৰে ডেট মিনছ তেওঁলোকে আকৌ শ্বেয়াৰ কৰে কিবা এটা পাৰ্চেণ্টেজ আৰু কিমান পাৰ্চেণ্টেজ শ্বেয়াৰ কৰিব সেইটো কোনে ডিচাইড কৰিব সেইটো ডিচাইড কৰিব ফাইনেন্স কমিশ্যনে তো তাৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ফাইনেন্স কমিশ্যন যিটো আমাৰ আৰ্টিকল 280
আছে আৰু তাতে আমাৰ লিখা আছে ফাইনেন্স কমিশ্যনৰ বিষয়ে আৰু মেইনলি সেইটোৱে ৰেকমেণ্ড কৰিব এই কমিশ্যনখনে ৰেকমেণ্ড কৰিব টেক্স শ্বেয়াৰিং আৰু বা যদি কাৰোবাক যদি গ্ৰাণ্ট দিবলগীয়া হয় তাৰমানে কাৰোবাক যদি ফ্ৰীলি পইচা দিবলগীয়া হয় কোনোবা এখন ষ্টেটক কোনোবা এখন ইউনিয়ন এণ্ড টেৰিটৰীক তেতিয়া কি হ'ব কোনে ডিচাইড কৰিব এইটো বা কোনে ৰেকমেণ্ড কৰিব সেইটো হৈছে ফাইনেন্স কমিশ্যন নেক্সট আইডেণ্টিফাই দ্য ইনকাৰেক্ট ষ্টেটমেণ্ট এবাউট 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1976 তো ইয়াৰ পৰা আমি এটা কথা গম পালোঁ যে 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টখন কেতিয়া আহিছিলে 1976ত আৰু ইয়াত কৈছে আমাক ইনকাৰেক্ট ষ্টেটমেণ্টটোৰ কথা কৈছে যে আমাক কাৰেক্ট ষ্টেটমেণ্টটো আমি বাচিব নালাগে আমি ইনকাৰেক্ট ষ্টেটমেণ্টটো বাচিব লাগিব এইটো কথা সদায় আপোনালোকে মানে কুৱেশ্যনটো ভালকৈ পঢ়িব তো ইয়াত আমাক কৈছে ইট ইজ কল্ড দ্য মিনি কনষ্টিটিউশ্যন ইট এডেড 6 নিউ ডাইৰেক্টিভ প্ৰিন্সিপল তাৰমানে DPSPৰ কথা কোৱা হৈছে হয়নে যিটো আমাৰ আৰ্টিকল 4 পৰা আছে 36ৰ পৰা 51লৈকে ইয়াত কৈছে ইট শ্বিফটেড 5 ছাবজেক্টছ টু দ্য কনকাৰেণ্ট লিষ্ট আমাৰ বেলেগ বেলেগ লিষ্ট থাকে কনকাৰেণ্ট লিষ্ট আছে ইউনিয়ন লিষ্ট আছে ষ্টেট লিষ্ট আছে তাৰমানে লিষ্ট মানে হৈছে এইখিনি কিছুমান টপিক আছে যিখিনি টপিক বেলেগ বেলেগে কি কৰিব পাৰে ল বনাব পাৰে যেনেকৈ ইউনিয়নে অৰ্থাৎ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কোনখিনি ছাবজেক্টৰ ওপৰত কি বনাব ল বনাব বা ষ্টেট গভৰ্ণমেণ্টে কোনখিনিৰ ওপৰত বনাব তো এনেকুৱা ধৰণৰ ছেপাৰেট লিষ্ট আছে চ' ইট কাৰ্টেইল্ড হাই কোৰ্ট জুডিচিয়েল ৰিভিউ পাৱাৰ চ' এই অপশ্যনকেইটাৰ ভিতৰত আনচাৰটো হৈছে অপশ্যন নম্বৰ বি যে এইটো আমাৰ ইনকাৰেক্ট হয় ইট এডেড 6 নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ তাৰমানে 6টা নতুন ডাইৰেক্টিভ প্ৰিন্সিপল এড কৰা নাছিলে তেতিয়াহ'লে 42nd এমেণ্ডমেণ্টে কি কৰিছিলে এইখনক আমি মিনি কনষ্টিটিউশ্যন বুলি জানো হয়নে মিনি মানে হৈছে সৰু এখন সৰু সংবিধান তাৰমানে এখন ইমানেই ডাঙৰ আছিলে এমেণ্ডমেণ্টটো যাক আমি মিনি সংবিধান বুলি আমি কওঁ আৰু এইটোৱে কি কৰিছিলে DPSP এড কৰিছিলে সঁচা কথা কিন্তু কোনকেইটা আৰ্টিকল এড কৰিছিলে 39A 43A আৰু 48A কিন্তু ছটা এড কৰা নাছিলে সেইটো কথা কোৱা হৈছে তাৰমানে এইটো হৈছে আমাৰ ইনকাৰেক্ট সেইকাৰণে অপশ্যন নম্বৰ বিটো আমাৰ ইয়াৰ এই কুৱেশ্যনটোৰ কাৰণে শুদ্ধ উত্তৰ নেক্সট আমাক কৈছে হু এমং দ্য ফলোয়িং ইজ নট এপইণ্টেড বাই প্ৰেচিডেণ্ট অফ ইণ্ডিয়া প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই তলৰ কোনটো কি কৰে এপইণ্ট নকৰে তাৰ উত্তৰটো হৈছে ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কাৰণ ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কি হয় ইলেক্টেড হয় আমি নিৰ্বাচন হয় ভাইচ প্ৰেচিডেণ্টৰ কি হয় ইলেকশ্যন হয় আৰু ইলেকশ্যন কেনেকৈ হয় এটা ইলেক্টৰেল কলেজ থাকে তাৰমানে এটা ধৰি লওক এখন এটা গোট থাকে যিটো গোটে কি কৰে ইলেক্ট কৰে ইয়াত কৈছে কনচিষ্টিং আইট কোন কোন থাকিব বোথ হাউচেছ অফ পাৰ্লিয়ামেণ্ট গভৰ্ণৰ্ছ এণ্ড জাজেছ আৰ এপইণ্টেড বাই প্ৰেচিডেণ্ট তাৰমানে ইয়াত আমাক কৈছে যে গভৰ্ণৰ আৰু জাজক কোনে এপইণ্ট কৰিব সেইটো এপইণ্ট কৰিব প্ৰেচিডেণ্টে কিন্তু ইয়াত যিটো আছে ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া হৈ গ'ল তেখেতক কোনো এপইণ্ট নকৰে তেওঁ হৈছে কি হ'ব ইলেক্ট হ'ব ঠিক আছে আৰু তাত মেম্বাৰ কোন থাকিব কোনে কোনে ইলেক্ট কৰে সেইটো হৈছে বোথ হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট তাৰমানে লোকসভা আৰু ৰাজ্যসভা দুয়োটাই ইয়াত আমাক কৈছে হুইচ ষ্টেট গভৰ্ণৰ এনজয় স্পেচিয়েল পাৱাৰ্ছ ৰিগাৰ্ডিং দ্য এডমিনিষ্ট্ৰেশ্যন অফ ট্ৰাইবেল এৰিয়াছ তো ইয়াত চাওক এই কুৱেশ্যনটো একেবাৰে ইজি আমি সদায় এইটো বস্তু পলিটিত পঢ়ি থাকোঁ এইটো কেলৈ আমাৰ ইজি কাৰণ কেলৈ ট্ৰাইবেল এৰিয়াছ বুলি কৈছে ট্ৰাইবেল এৰিয়াবিলাকৰ এডমিনিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত স্পেচিয়েল পাৱাৰ কাৰ থাকে গভৰ্ণৰ কোনে স্পেচিয়েল পাৱাৰ পায় সেইটো আমাক সুধিছে তো সংবিধানৰ মতে এজ পাৰ দ্য কনষ্টিটিউশ্যন ট্ৰাইবেল এৰিয়াছ কোনকেইখন আছিলে আপোনালোকে মনত পেলাব লাগিব সেইটো হৈছে কি আছিলে আমাৰ AMTM আপোনালোকক মই কৈছিলোঁ AMTM ঠিক আছে তাৰমানে আছাম মিজোৰাম আৰু ত্ৰিপুৰা আৰু মেঘালয় AMTM বুলি আপোনালোকে মনত ৰাখিব পাৰে তাৰমানে ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে আছাম নেক্সট ইন হুইচ কেছ ডিড দ্য সুপ্ৰিম কোৰ্ট কনচিড পাৰ্লিয়ামেণ্টছ পাৱাৰ টু এমেণ্ড দ্য কনষ্টিটিউশ্যন বা ডিনাই দ্য পাৱাৰ টু এমেণ্ড দ্য বেচিক ষ্ট্ৰাকচাৰ তাৰমানে কি হ'ল কথাটো যে আমাৰ যিখন সংবিধান সেই সংবিধানৰ কিছুমান বেচিক ষ্ট্ৰাকচাৰ আছে যিখিনিক মানে পাৰ্লিয়ামেণ্টে এমেণ্ড কৰিব নোৱাৰে মিনছ যে সলনি কৰিব নোৱাৰে বা সাল সলনি কৰিব নোৱাৰে কিন্তু এই যিটো বেচিক ষ্ট্ৰাকচাৰ এটা আমাৰ যিটো বেচিক ষ্ট্ৰাকচাৰ মানে আমি এনেকৈ ক'ব লাগিব যে যিটো এটা গাঁথ মানে এটা কেনেকৈ ক'ম এটা ফ্ৰেম এটা চিম্পল ফ্ৰেম যিটো আছে সেই বস্তুটো কিন্তু সেই ফ্ৰেমটোত কি থাকিব যেনেকৈ এটা ঘৰত ছাপ'জ এটা ফ্ৰেম আছে হয়নে ছাপ'জ এটা মোৰ কাৰণে ঘৰৰ ফ্ৰেমটো এনেকুৱা হ'ব পাৰে যে তাত দুডাল বাঁহ আছে দুডাল আপোনাৰ ধৰি লওক কাঠ আছে কিন্তু বেলেগৰ কাৰণে সেইটো দুটা খুঁটাও হ'ব পাৰে পকা খুঁটাও হ'ব পাৰে সেই বস্তুটো ইয়াত ডিফাইন কৰা নাই যে সংবিধানৰ যিটো বেচিক ষ্ট্ৰাকচাৰ সেই একচুৱেলি বেচিক ষ্ট্ৰাকচাৰটো হয় কি সংবিধানত সেইটো মেনশ্যন কৰা নাই এনিৱে সেইটো অলপ বেলেগ এটা চেপ্টাৰ তো কথাটো হ'ল যে বেচিক যিটো ষ্ট্ৰাকচাৰ সংবিধানৰ সেইটোক এমেণ্ড কৰিব নোৱাৰে আৰু কোনটো কেছত সুপ্ৰিম কোৰ্টে বস্তুটো কৈছিলে সেইটোৱে আমাক সুধিছে তো ইয়াৰ আনচাৰটো হৈছে কেশৱানন্দ ভাৰতী কেছ যিটো এটা একচুৱেলি কেছ হৈছিলে আৰু সেই কেছটোৰ এটা জাজমেণ্ট দিছিলে সুপ্ৰিম কোৰ্টে 1973 জাজমেণ্টত কি ক'লে যে বেচিক ষ্ট্ৰাকচাৰটো সংবিধানৰ বেচিক ষ্ট্ৰাকচাৰটো ডেষ্ট্ৰয় কৰিব নোৱাৰে বা
সালসলনি কৰিব নোৱাৰে, তাক ভংগ কৰিব নোৱাৰে। অবভিয়াছলি পাৰ্লিয়ামেণ্টে এমেণ্ড কৰিব পাৰিব কনষ্টিটিউশ্যনখন, কিন্তু বেছিক যিটো ষ্ট্ৰাকচাৰ সেইটো সলাব নোৱাৰে বা সেইটো চেঞ্জ কৰিব নোৱাৰে। কিন্তু সেই যিটো বেছিক ষ্ট্ৰাকচাৰটো কি হয়, সেই বস্তুটো সংবিধানত মেনশ্যন নাই বা ক'তো এইটো মেনশ্যন নাই। ঠিক আছে। এতিয়া নেক্সট কৈছে আমাক আইডেণ্টিফাই দ্য ইনকাৰেক্ট ষ্টেটমেণ্ট কানেক্টেড উইথ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰপতিৰ ক্ষেত্ৰত তলৰ কোনটো ষ্টেটমেণ্ট কি হয়, ইনকাৰেক্ট হয়, সেইটো আমাক সুধিছে। তো ইয়াত আমাক আছে যে ইয়াৰ গোটেইখিনি মই পঢ়ি নাথাকোঁ, জাষ্ট আপোনালোকৰ এনে টাইমটো ৱেষ্ট হ'ব। তো ইয়াত আমাক কৈছে যে অপশ্যন নম্বৰ বিটো আমাৰ কাৰেক্ট, কাৰণ কেলৈ সেইটো আমাক কৈছোঁ যে প্ৰেচিডেণ্ট ইজ এ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট। প্ৰেচিডেণ্ট পাৰ্লিয়ামেণ্টৰ মেম্বাৰ নহয়। আমি ক'ব পাৰোঁ যে পাৰ্লিয়ামেণ্টৰ প্ৰেচিডেণ্ট এটা পাৰ্ট হয় বুলি আমি ক'ব পাৰোঁ, ইটছ নট এ মেম্বাৰ নহয়। আৰ্টিকল 79ত লিখা আছে যে পাৰ্লিয়ামেণ্টত কি আছে, পাৰ্লিয়ামেণ্ট কনচিষ্ট অফ, তাৰমানে এটা পাৰ্ট হয়, প্ৰেচিডেণ্ট আছে আৰু দুটা হাউচ আছে, তাৰমানে লোকসভা আৰু ৰাজ্যসভা। হাৱেভাৰ প্ৰেচিডেণ্ট কিন্তু মেম্বাৰ নহয়। আমি প্ৰেচিডেণ্টক মেম্বাৰ হ'লে আমি মেম্বাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট, তাৰমানে ছাপ'জ লোকসভা বা ৰাজ্যসভা। লোকসভাৰ মেম্বাৰক আমি কি বুলি ক'ম, এম পি বুলি ক'ম, মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট। ৰাজ্যসভাৰ যি মেম্বাৰ থাকে তেওঁক আমি কি বুলি ক'ম, এম পি বুলি ক'ম, মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট। কিন্তু আমি প্ৰেচিডেণ্টক কেতিয়াও আমি এম পি বুলি নকওঁ, আৰু তেওঁ কিয় নকওঁ, কাৰণ তেওঁ মেম্বাৰ নহয়, তেওঁ এটা পাৰ্ট হয় পাৰ্লিয়ামেণ্টৰ। ঠিক আছে। আৰু সেইটো ক'ত আছে, আৰ্টিকল 79। ইয়াত আমাক কৈছে কনচিডাৰ দ্য ষ্টেটমেণ্টছ অন কনষ্টিটিউচনেল ৰিটছ মানে আপোনালোকে গম পাইছে যে আমাৰ 5 টাইপছ অফ ৰিটছ আছে, 5 প্ৰকাৰৰ আমাৰ কি আছে, ৰিটছ আছে। আৰু সেই ৰিটছখিনি আমাৰ কি হয়, সেই ৰিটছখিনিৰ ওপৰত তলৰ কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় সেইটো আমাক সুধিছে। তো ইয়াত যিকেইটা অপশ্যন আছে, যেনেকৈ ধৰি লওক হবিয়াছ কৰ্পাছ মানে হৈছে প্ৰডিউচ দ্য বডি, মেণ্ডামাছ মানে ইয়াত কৈছে যে আনলফুল একশ্যন হৈ গ'ল বা ষ্টপিং আনলফুল একশ্যন মানে কমাণ্ড দিয়া টাইপ, আৰু প্ৰহিবিশ্যন মানে হৈছে ইজ এগেইনষ্ট এডমিনিষ্ট্ৰেটিভ এজেঞ্চিজ, হয়নে, যদি কোনোবা এডমিনিষ্ট্ৰেটিভ এজেঞ্চিয়ে ভালকৈ তেওঁৰ নিজৰ কামটো নকৰে। তো তলৰ কোনটো কাৰেক্ট বুলি কৈছে, তো ইয়াৰ আমাৰ আনচাৰটো হ'ব অপশ্যন নম্বৰ এটো আমাৰটো কাৰেক্ট হয়, আৰু সেইটোৱে হয়, এইটো হৈছে অপশ্যন নম্বৰ এ। বাকীকেইটা কাৰেক্ট নহয়। কেলৈ নহয়, আমি যদি চাওঁ যিটো আমাৰ প্ৰহিবিশ্যন হৈছে কি, যে হাইকোৰ্টে কি কৰে, লোৱাৰ কোৰ্টক বা ট্ৰিবিউনেলবিলাকক কি দিয়ে, অৰ্ডাৰ দিয়ে। ঠিক আছে। সেইটো কোনো ধৰণৰ আমাৰ লফুল একশ্যন বা কোনো ধৰণৰ সেইটোৰ লগত এডমিনিষ্ট্ৰেটিভ এজেঞ্চিৰ লগত কোনো মানে ৰিলেশ্যন নাই। ঠিক আছে। এইটো জাষ্ট এটা হাইকোৰ্ট আৰু লোৱাৰ কোৰ্টৰ লগত এটা ৰিলেশ্যন বুলি আমি ক'ব লাগিব। আৰু হবিয়াছ কৰ্পাছ হৈছে টু প্ৰডিউচ দ্য বডি, তাৰমানে যেতিয়া আপোনাক এৰেষ্ট কৰিব, কোনোবা যদি পুলিচে যেতিয়া এৰেষ্ট কৰে কাৰোবাক, আৰু সেই এৰেষ্ট কৰাৰ পিছত সেই 24 আৱাৰ্ছৰ ভিতৰত কি কৰিব লাগে, কোৰ্টলৈ নিব লাগে। নেক্সট, ইয়াত আমাক কৈছে কনষ্টিটিউৱেণ্ট এছেম্বলিৰ বিষয়ে আমাক 3টা ষ্টেটমেণ্ট দিছে, সেই 3টা ষ্টেটমেণ্টৰ ভিতৰত কোনটো কাৰেক্ট হয় সেইটো আমি ক'ব লাগে। ইয়াত কৈছে ফাৰ্ষ্ট মিটিং আমাৰ হৈছিলে 11 ডিচেম্বৰ 1946ত, আৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ৱাজ ইলেক্টেড পাৰ্মানেণ্ট চেয়াৰমেন, তেখেত ইলেক্টেড কৰা হৈছিলে। অবজেক্টিভ ৰিজলিউশ্যন ৱাজ এডপ্টেড অন 13 ডিচেম্বৰ 1946ত। চ' ইয়াৰ ভিতৰত যিটো কাৰেক্ট শুদ্ধ উত্তৰ সেইটো হৈছে অপশ্যন নম্বৰ বি, তাৰমানে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ তেখেত পাৰ্মানেণ্ট চেয়াৰমেন আছিলে। কিন্তু বাকী যি দুটা অপশ্যন আছে সেইটো কিয় নহয়, কাৰণ আমাৰ প্ৰথমখন মিটিং হৈছিলে 9 ডিচেম্বৰ 1946ত, আৰু যিটো অবজেক্টিভ ৰিজলিউশ্যন সেইটো মুভ কৰা হৈছিলে 13 ডিচেম্বৰ, কিন্তু পাছত এডপ্ট কৰা হৈছিলে। তাৰমানে এইটো এই ডেটটোত এডপ্ট কৰা হোৱা নাই, যে 13 ডিচেম্বৰ 1946। এজ পাৰ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, হু ইজ দ্য সুপ্ৰিম কমাণ্ডাৰ অফ আৰ্ম ফ'ৰ্চেছ, যিবিলাক আৰ্ম ফ'ৰ্চেছ আছে, ধৰি লওক আৰ্মি আছে, এয়াৰফ'ৰ্চ আছে, নেভি আছে, তাৰ সুপ্ৰিম কমাণ্ডাৰ সদায় কোন থাকে, সেইটো হৈছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। প্ৰেচিডেণ্ট অফ ইণ্ডিয়া থাকিব, তাৰপিছত ডিফেন্স মিনিষ্টাৰ থাকিব, হয়নে, তাৰপিছত আপোনালোকৰ CDS থাকিব। ইয়াত আৰ্টিকল 53ত আমাৰ লিখা আছে কিছুমান এক্সিকিউটিভ পাৱাৰ আছে প্ৰেচিডেণ্টৰ, আৰু সেইটোৱে ইয়াত কোৱা হৈছে যে সেই তাৰ ভিতৰত এটা পাৱাৰ, সেইটো হৈছে কি ডিফেন্স ফ'ৰ্চেছ অলছ' ভেষ্টেড ইন দ্য প্ৰেচিডেণ্ট। সুপ্ৰিম কমাণ্ড কাৰ হাতত থাকিব, সদায় প্ৰেচিডেণ্টৰ হাতত। দ্য লোকসভা হেজ সুপ্ৰিমেচি ইন হুইচ অফ দ্য ফলোয়িং মেটাৰ্ছ। আমি জানো যে লোকসভা আৰু ৰাজ্যসভা দুটা আমাৰ কি হয়, সিপিঠি হয়নে, মানে আমাৰ যিখন পাৰ্লিয়ামেণ্ট আছে, পাৰ্লিয়ামেণ্টৰ দুটা পাৰ্ট। কিন্তু দুইটাৰে কি হয়, দুইটাৰে যিবিলাক পাৱাৰ্ছ আছে সেইবিলাক বেলেগ বেলেগ, আৰু কিছুমান ক্ষেত্ৰত লোকসভাৰ পাৱাৰটো বেছি যেন লাগে। এতিয়া আৰু সেইটোৱে আমাক সুধিছে যে কোনটোৰ ক্ষেত্ৰত বেছি সুপ্ৰিমেচি হয়, সেইটোৱে আমাক সুধিছে, আৰু সেইটো হৈছে ফাইনেন্সিয়েল বিল। কাৰণ আমি জানো ইন কেছ অফ মানি বিল যিবিলাক আছে, মানি বিলৰ ক্ষেত্ৰত যি লোকসভাৰ পাৱাৰটো বেছি, কাৰণ লোকসভাই ডিচাইড কৰিব, যে লোকসভাৰ স্পীকাৰে একচুৱেলি ডিচাইড কৰিব যে কোনখন বিল মানি বিল হয়নে নহয়। দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া নেমছ আৱাৰ কাণ্ট্ৰি এজ।
যিখন আমাৰ সংবিধান আছে সেই সংবিধানখনৰ আমাৰ যিখন দেশ আছে সেই দেশখনৰ নামটো কি বুলি আছে সেইটো হৈছে ইণ্ডিয়া ডেট ইজ ভাৰত অপশ্যন নাম্বাৰ চি নেক্সট আৰু এইটো আৰু ক'ত আছে এইটো আৰ্টিকল নাম্বাৰ 1ত আছে নেক্সট ইয়াত কৈছে দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ এডপ্টেড বাই কোনে এডপ্ট কৰিছিলে এইটো অবভিয়াছলি কনষ্টিটুৱেণ্ট এছেম্বলি এডপ্ট কৰিছিলে কেতিয়া কৰিছিলে 26 নৱেম্বৰ 1949ত আৰু সেইটো কেতিয়া আমাৰ মানে কেতিয়াৰ পৰা লাগু হৈছিলে সেইটো হৈছে 26 জানুৱাৰী 1950 তো লাগু মানে কি আৰু যে এইটো আধাটো কেতিয়া লাগু আগতে হৈছিলে আধাটো পাছত হৈছে which of the following is not true about the constitution of India ভাৰতৰ সংবিধানখনৰ ক্ষেত্ৰত তলৰ কোনটো not true হয় not correct সেইটো হৈছে কি ডুৱেল চিটিজেনশ্বিপ কাৰণ আমি জানো যে আমাৰ দুই ধৰণৰ চিটিজেনশ্বিপ নাই যে কোনোবা এনেকুৱা আছে নেকি যে আপোনাৰ ধৰি লওক অসমৰ চিটিজেনশ্বিপ আছে কাৰোবাছত আকৌ উৰিষ্যাৰ চিটিজেনশ্বিপ আছে তেনেকুৱাটো নহয় আমাৰ এটাই চিটিজেনশ্বিপ সেইটো হৈছে আমি ইণ্ডিয়ান আৰু সেইকাৰণে আমাৰ ডুৱেল চিটিজেনশ্বিপটো আমাৰ নাই তো ইয়াত দেখিছে যে ইণ্ডিয়া হে ছিংগল চিটিজেনশ্বিপ আমাৰ ফেডাৰেল বেলেগ কাণ্ট্ৰিবিলাকৰ নিচিনা আমাৰ নহয় আৰু আমাৰ ভাৰতৰ যিখন সংবিধান সেইখন ৰিটেন সংবিধান সেইখন লিখা আছে এখন হয়নে লাইক এ বুক পাৰ্লিয়ামেণ্টাৰী এণ্ড ফেডাৰেল উইথ ইউনিটাৰী ফিচাৰ্ছ আৰু আমাৰ যেনেকৈ চেণ্টাৰ মানে চেণ্ট্ৰেল গভৰ্ণমেণ্ট আছে আৰু ষ্টেট গভৰ্ণমেণ্ট আছে মানে এনেকুৱা নহয় যে আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে বহুত ষ্ট্ৰং কিন্তু বহুত ক্ষেত্ৰতটো ষ্ট্ৰং আৰু কিন্তু এনেকুৱাও নহয় যে আমাৰ বহুত আমি এনেকুৱা নহয় যে আপুনি বহুত ষ্ট্ৰং হৈ আছে মানে চেণ্ট্ৰেল গভৰ্ণমেণ্ট বহুত একেবাৰে ষ্ট্ৰং তেনেকুৱাও নহয় ষ্টেট গভৰ্ণমেণ্টৰ পাৱাৰ আছে আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পাৱাৰ আছে যেনেকৈ মই অলপ আগত ক'লোঁ যে বেলেগ বেলেগ লিষ্ট আছে যে ক'ত কোনে কোনে ল বনাব পাৰে which of the following Indian states does not have 6 scheduled areas যে অলপ আগত আমি ডিছকাছ কৰিছিলোঁ যে 6 scheduled areas এই কুৱেশ্যনটো আহে আৰু ইয়াৰ ওপৰত কুৱেশ্যন আহে ডেফিনেটলি তলৰ কোনখন ষ্টেট নাই তাত অবভিয়াছলি AMTM মনত আছে আপোনালোকৰ চাগে ইয়াৰ আনচাৰটো হৈছে নাগালেণ্ড অপশ্যন নম্বৰ চি সেইটো তাত নাই আৰু সেইটো ক'ত আছে নাগালেণ্ডৰ যিটো প্ৰভিজন স্পেচিয়েল প্ৰভিজন আছে নাগালেণ্ডৰ কাৰণেও সেইটো ক'ত আছে আৰ্টিকল 371A কিন্তু সেইটো 6 শিডিউলত নাই হু হেজ দ্য পাৱাৰ টু ফ্ৰেম লজ অন ছাবজেক্ট ইন দ্য ইউনিয়ন লিষ্ট অলপ আগত মই কৈছিলোঁ যে আমাৰ বেলেগ বেলেগ লিষ্ট আছে ইউনিয়ন লিষ্ট আছে ষ্টেট লিষ্ট আছে হয়নে আৰু কনকাৰেণ্ট লিষ্ট আছে কনকাৰেণ্ট লিষ্ট মানে হৈছে য'ত যিখিনি ছাবজেক্টত চেণ্ট্ৰেল আৰু ষ্টেট গভৰ্ণমেণ্ট দুয়োটাই কি কৰিব পাৰে ল বনাব পাৰে চ' ইউনিয়ন লিষ্ট আমাৰ ইয়াত সুধিছে যে ইউনিয়ন লিষ্টত কি সুধিছে যে হু হেজ দ্য পাৱাৰ টু ফ্ৰেম লজ কাৰ একচুৱেলি পাৱাৰ আছে আৰু 7 শিডিউলৰ মতে এইটো অবভিয়াছলি পাৰ্লিয়ামেণ্ট যেনেকৈ মই আপোনালোক ক'লোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্ট মিনছ ডেট মিনছ পাৰ্লিয়ামেণ্ট চ' ইয়াত আপোনালোকে দেখিছে ইউনিয়ন লিষ্ট কণ্টেইনছ কেনেকুৱা ধৰণৰ ছাবজেক্ট তাত থাকে যিখিনি আমাৰ নেশ্যনেল ইম্পৰ্টেঞ্চ আমাৰ গোটেই দেশখনৰ কাৰণে যিটো ইম্পৰ্টেঞ্চ আছে দেশখনৰ কাৰণে গুৰুত্বপূৰ্ণ যিবিলাক বিষয় আছে যেনেকৈ ধৰি লওক ডিফেন্স যেতিয়া ডিফেন্সটো যদি আমি ষ্টেট গভৰ্ণমেণ্টক দি দিয়া হয় তেতিয়াহ'লে এইটো দিগদাৰ হৈ যাব কাৰণ কেলৈ চবৰে ডিফেন্সটো বেলেগ বেলেগ ছিষ্টেম হ'ব কাৰণ যিবিলাক বৰ্ডাৰ এৰিয়াত আছে ছাপ'জ অৰুণাচল প্ৰদেশ বৰ্ডাৰ এৰিয়াত আছে তাৰ ডিফেন্সটো বেলেগ হ'ব আৰু যিবিলাক আমাৰ দেলহি ছাপ'জ হয়নে তাৰ ডিফেন্সটো বেলেগ হ'ব চ' ডিফেন্স ফৰেইন এফেয়াৰ্ছ হৈ গ'ল বা কাৰেঞ্চিৰ ক্ষেত্ৰত কাৰেঞ্চি যদি ষ্টেট গভৰ্ণমেণ্টক দি দিয়ে তেতিয়াহ'লে ছাপ'জ চবৰে বেলেগ বেলেগ কাৰেঞ্চি হৈ গ'ল তো আমাৰ অসমৰ বেলেগ কাৰেঞ্চি নোট উলিয়াই দিলে বা বেলেগ পাঞ্জাৱৰ বেলেগ উলিয়াই দিলে তো তেনেকুৱাটো হ'ব নোৱাৰে পাৰ্লিয়ামেণ্ট হেজ এক্সক্লুজিভ পাৱাৰ অভাৰ দিছ ছাবজেক্ট তো পাৰ্লিয়ামেণ্টৰ ইয়াত কি আছে বহুত বেছি পাৱাৰ আছে which of the following is or are essential characteristics of basic structure of the Indian Constitution বেচিক ষ্ট্ৰাকচাৰৰ কথা অলপ আগত মই কৈছিলোঁ যে আমাৰ মেইনলি কেৰেক্টাৰিষ্টিক কোনবিলাক আছে যে বেচিক ষ্ট্ৰাকচাৰ বুলি ক'লে আৰু বেচিক ষ্ট্ৰাকচাৰ যিটো আছে সেইটো কোনে একচুৱেলি প্ৰটেক্ট কৰে যেনেকৈ মই অলপ আগত কৈছিলোঁ আপোনালোকক যে যিটো বেচিক ষ্ট্ৰাকচাৰ এই শব্দটো যে কৈ আছোঁ কনফিউজ নহ'ব বেচিক ষ্ট্ৰাকচাৰ মানে হৈছে যে যিখিনি বেচিক থিং থাকিব লাগে যে সংবিধানখনত যিখিনি বেচিক থিং আছে আৰু যিখিনি কোনো পধ্যেই চেঞ্জ নহয় আৰু সেইখিনি কোনখিনি বস্তু সেইটো আপোনালোকে মোক নুসুধিব কাৰণ সেই বস্তুখিনি এতিয়ালৈকে ডিফাইন নহয় আৰু সংবিধানটো সেইটো কথা লিখা নাই যে এইখিনিয়ে বেচিক ষ্ট্ৰাকচাৰ আৰু এইখিনিৰ ওপৰত কোনেও চেঞ্জ কৰিব নোৱাৰে বা কোনেও এমেণ্ড কৰিব নোৱাৰে সেই বস্তুটো যেতিয়া আমাৰ ধৰি লওক বেলেগ বেলেগ জাজমেণ্টত সুপ্ৰিম কোৰ্টৰ জাজমেণ্টত বেলেগ বেলেগ তাতে ডিচিশ্যন আছে আৰু কথাটো হ'ল কি যে এই যিটো বেচিক ষ্ট্ৰাকচাৰ বুলি কোৱা হৈছে সেইটো কোনে প্ৰটেক্ট কৰিব যেনেকৈ মই ক'লোঁ যে মানে ধৰি লওক আমাৰ সেইটো কাৰ ওপৰত কথাটো কোৱা হৈছে যে বেচিক ষ্ট্ৰাকচাৰ কিহৰ তো তলৰ কোনটো পইণ্ট একচুৱেলি ইয়াৰ লগত আমাৰ এছেঞ্চিয়েল কেৰেক্টাৰিষ্টিক বৈশিষ্ট্য কোনটো হ'ব সেইটো হৈছে কি বোথ A and C কেলৈ হ'ব যে সংবিধানৰ সুপ্ৰিমেচিটো তাততো আছেই সংবিধানৰে হয় বেচিক ষ্ট্ৰাকচাৰ আৰু ফেডাৰেল কেৰেক্টাৰ অফ দ্য কনষ্টিটিউশ্যন ফেডাৰেল কেৰেক্টাৰ মানে কি যে আমাৰ ইণ্ডিয়া ডাজ নট ফ'ল' এবছলিউট পাৰ্লিয়ামেণ্টাৰী ছভাৰেইনিটি তাৰমানে কি যে
অকল যে যেনেকৈ মই অলপ আগত ক'লোঁ আপোনালোকক যে অকল যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে বহুত ষ্ট্ৰং তেনেকুৱা নহয় পাৰ্লিয়ামেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্ট্ৰং মানে কি পাৰ্লিয়ামেণ্টে অকল যে ষ্ট্ৰং তেনেকুৱা নহয় এবচলিউট মানে অকল তেওঁৰ ওপৰতে গোটেইখিনি পাৱাৰ আছে তেনেকুৱাতো নহয় হয়নে কাৰণ ফেডাৰেল যে আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ কিছুমান মানে দুইটাৰে ডিভিজন অফ পাৱাৰ্ছ তাৰমানে ভাগ হৈ আছে নেক্সট হাউ ডাজ আৰ্টিকল 32 ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ যিটোক আমি কি বুলি কওঁ সেইটোক আমি কি বুলি কওঁ হাৰ্ট এণ্ড সোল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন কনষ্টিটিউশ্যন ৰেমেডিজ প্ৰটেক্ট ফাণ্ডামেণ্টেল ৰাইটছ কেনেকৈ প্ৰটেক্ট কৰা হয় অবভিয়াছলি যদি আপোনাৰ ফাণ্ডামেণ্টেল ৰাইটছ তাৰমানে মৌলিক অধিকাৰ যদি আপোনাৰ ভংগ হৈছে তেতিয়াহ'লে আপুনি ইউজিং আৰ্টিকল 32 আপুনি সুপ্ৰিম কোৰ্টত যাব পাৰে মানে কি যে সুপ্ৰিম কোৰ্টে আৰ্টিকল 32 ইউজ কৰিব তো অপশ্যন নম্বৰ চিটো আমাৰ কাৰেক্ট সেইটো আপোনালোকে জানে চিম্পল আৰু সেইটো কাৰণে ডক্টৰ বি আৰ আম্বেদকাৰ চাহাবে কি কৰিছিলে এইটো হাৰ্ট এণ্ড সোল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কৈছিলে আৰু যিবিলাক ৰিটছ আছে সেইবিলাক ৰিটছ ইয়াতে ইউজ কৰা হয় What is the legal significance of the preamble as interpreted in the Kesavananda Bharati case 1973? এতিয়া আপোনালোকে ইয়াত এটা কথা লক্ষ্য কৰিছে যিবিলাক আমাৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ আছে তাতে অলপ মানে চিমিলাৰ টপিকৰ ওপৰত কুৱেশ্যন আহে যদি আপোনালোকে এটা টপিক ভালকৈ জানেগৈ যেনেকৈ ধৰি লওক যিবিলাক ইম্পৰ্টেণ্ট কেছেছ আছে বা আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আছে যেনেকৈ আমি 6th চিডিউলৰ কথা পঢ়িলোঁ চ' এইখিনি হৈছে আমাৰ বহুত কমন টপিক আৰু এইখিনিৰ ওপৰত কুৱেশ্যন আহে এনিৱে তো কেশৱানন্দ ভাৰতী কেছ 1973 এইটোৰ ওপৰত কি হৈছে লিগেল ছিগনিফিকেঞ্চ প্ৰিএম্বলত কি আছে সেইটো আমাক সুধিছে তো এইটো হৈছে কি ইট ৰিফ্লেক্টছ অবভিয়াছলি অলপ আগত আমি পাইছিলোঁ এই কেছটোৰ কথা যে বেছিক ষ্ট্ৰাকচাৰটো কি হ'ব কৰিব নোৱাৰে মানে ভংগ কৰিব নোৱাৰে এক্সামাইন দ্য টু ষ্টেটমেণ্টছ অন মেডিয়া ইন ডেম'ক্ৰেচি মিনছ হৈছে কি যে ডেম'ক্ৰেচি মানে আমি আমাৰ কি কৰোঁ আমি আমাৰ যি প্ৰতিনিধি যি আমাৰ থাকিব ছাপ'জ আপোনাৰ MLA আছে বা MP আছে বা আপোনালোকে যি আমি ইলেকশ্যন আমি কি কৰোঁ ভোট দিওঁ মেইনলি আমাৰ যিটো বহুত এটা ডাঙৰ অধিকাৰ হয়নে আমি ভোট দিওঁ তো সেই ভোট দিওঁ আমি কিয় আৰু আমি ভোট দিয়া আমাৰ অধিকাৰটো সেইটো আমি পাইছোঁ আৰু তাৰ পৰা আমি কি হ'ব আমি নিজে চিলেক্ট কৰিব পাৰোঁ যে আমাক আমাৰ দেশখন কোনে চলাব আৰু আমাৰ কাৰণে ল কোনে বনাব কোনে নীতি নিয়ম বনাব সেইটোৱে হৈছে ডেম'ক্ৰেচি আৰু আমি আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আছে আমি মাত মাতিব পাৰোঁ আমাৰ যিমানখিনি ফাণ্ডামেণ্টেল ৰাইটছ আছে বা আমাৰ ৰাইট টু ইকুৱেলিটিৰ পৰা আৰম্ভ কৰি পেলাই ৰাইট টু ফ্ৰীডমৰ পৰা আৰম্ভ কৰি পেলাই হয়নে চ' সেইখিনি বস্তুৱে হৈছে আমাৰ ডেম'ক্ৰেচি চ' এই ডেম'ক্ৰেচি যিখন আমাৰ দেশ আছে আৰু সেই দেশখনত মেডিয়াৰ যিটো ৰোল আছে মেডিয়া মানে আপোনালোকে গম পাইছে প্ৰেছ আৰু তাৰ ওপৰত দুটা আমাৰ অপশ্যন আছে সেইটো মানে দুটা ষ্টেটমেণ্ট আছে কৈছে প্ৰথমটোত যে মেডিয়া হেল্পছ ইন ফৰ্মিং কনষ্ট্ৰাকটিভ পাব্লিক অপিনিয়ন মেডিয়াটোৱে কি কৰিব যেতিয়া আপোনাৰ ওচৰলৈ মেডিয়া যাব আপুনি যিখিনি আপুনি কাৰোবাৰ বিষয়ে ক'ব পাৰে বা চৰকাৰ বিষয়ে ক'ব পাৰে বা যিকোনো ক্ষেত্ৰত আপুনি ক'ব পাৰে পাব্লিক অপিনিয়ন আপোনাৰ অপিনিয়নটো মেটাৰ কৰিব যিকোনো মানুহ প্ৰত্যেকজন ব্যক্তিৰ কথা কৈছোঁ এ কণ্ট্ৰল মিডিয়া এনচিয়'ৰ্ছ এ মোৰ ষ্টেবল ডেম'ক্ৰেচি কণ্ট্ৰল মিডিয়া মানে হৈছে যে যেনেকৈ আপোনালোকে পুতলা নাচ চাইছে পুতলা নাচত কি হয় যে পুতলা নাচক পুতলাটো নিজেই নাচি নাথাকে পুতলা নাচক ওপৰত এনেকৈ ৰছী লগাই থোৱা থাকে আৰু সেই ৰছীটো যেতিয়া হিলোৱা হয় তেতিয়াহ'লে পুতলাটো হিলে ঠিক তেনেকৈ যেতিয়া মেডিয়া কণ্ট্ৰল হৈ যাব যে কোনোবাই যেতিয়া কণ্ট্ৰল কৰি থাকিব তেতিয়া কোৱা হৈছে ইয়াত যে সেইটোৱে এনচিয়'ৰ কৰিব মোৰ ষ্টেবল আমাৰ ডেম'ক্ৰেচি আৰু ষ্টেবল হ'ব নেকি যে আপোনাক যদি মেডিয়াই যদি কোনোবাই কণ্ট্ৰল কৰিছে মেডিয়াক তেতিয়াহ'লে যিজনে কণ্ট্ৰল কৰিছে বা যিয়ে কণ্ট্ৰল কৰিছে সেই কণ্ট্ৰল কৰাজনে যি দেখাব বিচাৰিছে মেডিয়াই সেইটোৱে দেখাব তো সেইটো ডেম'ক্ৰেচি কেতিয়াও হ'ব নোৱাৰে ডেট মিনছ ষ্টেটমেণ্ট 2টো আমাৰ ইনকাৰেক্ট হ'ব আৰু অনলি ষ্টেটমেণ্ট 1 ইজ কাৰেক্ট ঠিক আছে নেক্সট কনচিডাৰ ষ্টেটমেণ্টছ অন এ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিল কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিল যিটো আমাৰ আৰ্টিকল 368ত আছে তাৰ ওপৰত আমাৰ দুটা ষ্টেটমেণ্ট আছে ইয়াত কৈছে প্ৰায়ৰ ৰেকমেণ্ডেশ্যন অফ প্ৰেচিডেণ্ট ইজ ৰিকুৱায়াৰ্ড ইট মাষ্ট বি পাছড ছেপাৰেটলি বাই বোথ হাউচেছ বাই স্পেচিয়েল মেজৰিটি ন' জইণ্ট ছিটিং প্ৰেচিডেণ্ট মাষ্ট গিভ এক্সেণ্ট আফটাৰ ইট ডিউলি পাছড ঠিক আছে বিল এখনটো পাছ হ'বই আৰু প্ৰেচিডেণ্টে এইটো আমাৰ কাৰেক্ট হয় প্ৰেচিডেণ্টে সেইটো মানে এক্সেণ্ট দিবই লাগিব হয়নে তো তাৰমানে আমাৰ যিটো আমাৰ 3 সেইটো কাৰেক্ট হয় আৰু 2 and 3টো কাৰেক্ট হয় 1টো কেলৈ কাৰেক্ট নহয় কাৰণ আৰ্টিকল 368ক কি আমাক নালাগে প্ৰায়ৰ তাৰমানে আগতীয়াকৈ প্ৰেচিডেণ্টৰ ৰেকমেণ্ডেশ্যন দৰকাৰ নাই ঠিক আছে কিন্তু প্ৰত্যেকখন হাউচে বেলেগ বেলেগ কি হ'ব বিলখন ছেপাৰেটলি তাত পাছ কৰাব লাগিব তাৰপিছত প্ৰেচিডেণ্টে কি কৰিব নিজৰ চাইন কৰিব নেক্সট which is an appropriate characteristic of Indian bureaucracy মানে হৈছে যিটো আমাৰ
পাৰ্মানেণ্ট এডমিনিষ্ট্ৰেশ্যন আছে তাৰমানে ধৰি লওক আপোনালোকে যেতিয়া ছাপ'জ APSC পাছ কৰি যেতিয়া যাব বা কিবা গভৰ্ণমেণ্ট জব কৰিব তো ডেট মিনছ ইউ আৰ এ বিউৰ'ক্ৰেট তো বিউৰ'ক্ৰেচি তো ইয়াৰ কি হৈছে এপ্ৰপ্ৰিয়েট কেৰেক্টাৰিষ্টিক কি হ'ব পাৰে ইণ্ডিয়ান বিউৰ'ক্ৰেচি যে এইটোৱে কি হেল্প কৰিব যে পাব্লিক পলিচি প্ৰপাৰলি ইমপ্লিমেণ্ট হৈছে নে নাই চাওক যেতিয়া পাৰ্লিয়ামেণ্টত কি হ'ব পাৰ্লিয়ামেণ্টত ল বনি আহিব আৰু সেই লটো ইমপ্লিমেণ্ট কৰাৰ কাৰ দায়িত্ব হ'ব সেইটো হৈছে এক্সিকিউটিভ অৰ্থাৎ পাৰ্মানেণ্ট এক্সিকিউটিভ যিটোকে বিউৰ'ক্ৰেচি বুলি কয় অন্য এটা নাম বুলি ধৰি লওক ঠিক আছে যেনেকৈ ধৰি লওক স্কিমছ হৈ গ'ল পাব্লিক কিছুমান পলিচি হৈ গ'ল হয়নে মেড বাই পলিটিকেল এক্সিকিউটিভ তাৰমানে ধৰি লওক পাৰ্লিয়ামেণ্ট বা লেজিছলেচাৰ নেক্সট হুইচ ডিছক্ৰিশ্যনাৰী পাৱাৰ আৰ ভেষ্টেড ইন দ্য গভৰ্ণৰ ওচৰত কি পাৱাৰ আছে সেইটোৱে আমাক সুধিছে যে তেখেতে ৰিপৰ্ট টু প্ৰেচিডেণ্ট ফৰ প্ৰেচিডেণ্টছ ৰুল যেতিয়া প্ৰেচিডেণ্ট ৰুলছ লাগিব তেতিয়া অৰ্থাৎ ষ্টেট ইমাৰ্জেঞ্চিৰ কথা কোৱা হৈছে তেতিয়া প্ৰেচিডেণ্টক ৰিপৰ্ট কৰিব এপইণ্টমেণ্ট অফ মিনিষ্টাৰৰ ক্ষেত্ৰত তেখেতৰ হাত আছে নেকি ৰিজাৰ্ভ বিলছ ফৰ প্ৰেচিডেণ্ট নে কোনটো অপশ্যন নম্বৰ কোনটো হ'ব এইটো হৈছে কি অনলি 1 and 3 কাৰেক্ট অপশ্যন নম্বৰ বিটো আমাৰ কাৰেক্ট মানে 1টো কাৰেক্ট অবভিয়াছলি প্ৰেচিডেণ্ট ৰুল নাম যেতিয়া লাগিব তেতিয়া গভৰ্ণৰে কি কৰিব সেই ষ্টেট ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত মেইনলি ষ্টেট ইমাৰ্জেঞ্চি মানে হৈছে প্ৰেচিডেণ্টছ ৰুল ষ্টেট ইমাৰ্জেঞ্চি যেতিয়া লাগিব তেতিয়া মানে কি হ'ব ডাইৰেক্ট সেইটো কাৰ শাসনলৈ আহিব প্ৰেচিডেণ্টছ ৰুল ৰাষ্ট্ৰপতিৰ শাসনৰ অধীনলৈ আহিব আৰু তেওঁ মানে কাৰ যোগেদি চাব এইটো গভৰ্ণৰ যোগেদি নেক্সটটো আমাৰ কাৰেক্ট অপশ্যনটো আছিলে সেইটো ৰিজাৰ্ভ বিলছ ফৰ প্ৰেচিডেণ্ট তাৰমানে যদি তেওঁ কোনোবা এখন বিলৰ চহী কৰিব নিবিচাৰে তেতিয়াহ'লে তেওঁ এখন হোল্ড কৰি ৰাখিব পাৰে বা ৰিজাৰ্ভ কৰি ৰাখিব পাৰে কাৰ কাৰণে প্ৰেচিডেণ্টৰ কাৰণে চ' ইয়াত এইটো আছে আৰ্টিকল 356 সেইটোৱে হৈছে আমাৰ প্ৰেচিডেণ্টছ ৰুল তাৰমানে সেইটো হৈছে ষ্টেট ইমাৰ্জেঞ্চি নেক্সট হুইচ অফ দ্য ফলোয়িং আৰ এছ'চিয়েটেড উইথ প্লেনিং ইন ইণ্ডিয়া প্লেনিং ইন ইণ্ডিয়া এইটো বহুত আগৰ পৰা আমাৰ ষ্টাৰ্ট হৈ আছে যেনেকৈ ধৰি লওক আপোনালোকে এইবিলাক শব্দ শুনিছে নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল হৈ গ'ল বা নীতি আয়োগ হৈ গ'ল তাৰপিছত হয়নে তো সেইটোৰ ওপৰতে কুৱেশ্যনটো আছে যে কোনখিনি আমাৰ হেৰি হ'ব কোনকেইটা আমাৰ মানে কানেক্ট হৈ আছে এছ'চিয়েট হৈ আছে তো এইটো হৈছে অপশ্যন নম্বৰ চিটো আমাৰ কাৰেক্ট 2 and 5 2 মানে হৈছে নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল সেইটোতো হয় নেক্সটটো 5টো হৈছে অবভিয়াছলি পাৰ্লিয়ামেণ্ট কেনেকৈ হয় যে NDC মানে নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল সেইটো হৈছে কি প্লেনিং ৰিলেটেড বডি তেওঁলোকে প্লেনিং কৰিব হয়নে আৰু সেইটো মেইনলি প্লেনিং কমিশ্যন এৰাৰ কথা কোৱা হৈছে বহুত আগৰ 1950s তাৰপিছত কি হৈ গ'ল পাৰ্লিয়ামেণ্টে কি কৰিব স্ক্ৰুটিনাইজ কৰিব তাৰমানে পাৰ্লিয়ামেণ্টে চেক কৰিব যে তেওঁলোকে যিটো প্লেনিং বনাইছে সেইটো এপ্ৰপ্ৰিয়েট হয়নে তাৰপিছত তেওঁলোকে এপ্ৰুভ কৰিব হয়নে যে ইমানখিনি এইটো প্লেনিঙৰ কাৰণে ইমানখিনি এক্সপেণ্ডিচাৰ দৰকাৰ হ'ব আৰু তেওঁলোকে এপ্ৰুভ কৰিব সেইটো কথাই ইয়াত কোৱা হৈছে আৰু ফাইনেন্স কমিশ্যনৰ ইয়াত কোনো কথা নাই ফাইনেন্স কমিশ্যনে কি কৰে অলৰেডি ক'লোঁ যে তেওঁলোকে মেইনলি টেক্স ডিভলিউশ্যন যে চেণ্টাৰ এণ্ড ষ্টেটৰ মাজত তো ইয়াৰ যিটো আনচাৰ সেইটো হৈছে অপশ্যন নম্বৰ চি 2 and 5 কনচিডাৰ দ্য ষ্টেটমেণ্টছ এবাউট বড়োলেণ্ড ডিমাণ্ড এণ্ড ৰিজলিউশ্যন এইটো আমাৰ আছাম ৰিলেটেড কথাটো হৈছে যে বড়োলেণ্ড ডিমাণ্ড এণ্ড ৰিজলিউশ্যনৰ ক্ষেত্ৰত 3টা ষ্টেটমেণ্ট দিয়া হৈছে ফাৰ্ষ্ট বড়ো একৰ্ড চাইন হৈছিলে 1993 BTR একৰ্ড ৱাজ চাইন 2020 আৰু তাৰপিছত BTAD হৈ গ'ল BTRৰ জেগাত হয়নে পোষ্ট একৰ্ড এমফেচাইজ ইনক্লুডছ ডিচেণ্ট্ৰেলাইজ বাজেটিং এণ্ড ইনক্লুশ্যন অফ নন বড়ো কমিউনিটিজ সেইটো ইয়াত কোৱা হৈছে একৰ্ডখনৰ পাছৰ কথা কোৱা হৈছে এতিয়া ইয়াৰ ভিতৰত যিটো আমাৰ কাৰেক্ট আনচাৰ সেইটো হৈছে অল আৰ কাৰেক্ট তাৰমানে ইয়াত কি হ'ল যে প্ৰথম কথাটো আমি গম পালোঁ যে 1993 এইটো কি হৈছিলে চাইন হৈছিলে তাৰপিছত BTRটোৰ জেগাত কি হৈ গ'ল BTAD হ'ল তাৰপিছত যে যেতিয়া মানে একৰ্ডখন চাইন হোৱাৰ পিছত তেওঁলোকে কিহৰ ওপৰত বেছি গুৰুত্ব দিলে যে ডিচেণ্ট্ৰেলাইজ বাজেটিং তাৰমানে তেওঁলোকে কি কৰিব মানে বাজেটিংটো অলপ চেঞ্জ কৰিব কিহৰ কাৰণে যাতে নন বড়ো কমিউনিটিজখিনিক তেওঁলোকে ইনক্লুড কৰিব পাৰে নেক্সট ইয়াত কৈছে হোৱাই ইজ ছেপাৰেশ্যন অফ পাৱাৰ্ছ ক্ৰুচিয়েল ফৰ ছাষ্টেইনিং ডেম'ক্ৰেচি ইন ইণ্ডিয়া ছেপাৰেশ্যন অফ পাৱাৰ্ছ মানে হৈছে যেনেকৈ মই আপোনালোকক অলপ আগত কৈ আহিছোঁ যে চেণ্টাৰ আৰু ষ্টেটৰ মাজত যিটো পাৱাৰ ছেপাৰেশ্যন আছে সেইটো আমাৰ কিহৰ কাৰণে ক্ৰুচিয়েল সেইটো কাৰণে আমাৰ কিহৰ কাৰণে অলপ টান হ'ব পাৰে কিহৰ কাৰণে যে আমি ডেম'ক্ৰেচিটো ৰখাই থ'বৰ কাৰণে ইট এনচিয়'ৰ্ছ ৰেপিড ডিচিশ্যন মেকিং ডিউৰিং ক্ৰাইচিছ যে যদি ছেপাৰেশ্যন অফ পাৱাৰ্ছ হৈ থাকে যে যদি ষ্টেট আৰু চেণ্টাৰৰ মাজত যদি বেলেগ বেলেগ পাৱাৰ্ছ থাকে তেতিয়াহ'লে ক্ৰাইচিছৰ টাইমত ইজি হ'ব যে ডিচিশ্যনটো সোনকালে ল'ব পৰা যাব নে ইট ক্ৰিয়েটছ হায়াৰকি এমং অৰ্গেনছ অফ গভৰ্ণমেণ্ট হায়াৰকি মানে হৈছে ইটোতকৈ সিটো ডাঙৰ ইটোতকৈ এনেকৈ যাব ইট প্ৰিভেণ্টছ কনচেণ্ট্ৰেশ্যন অফ পাৱাৰ এণ্ড ইনেবল চেকছ এণ্ড বেলেঞ্চেছ প্ৰিভেণ্টছ কনচেণ্ট্ৰেশ্যন অফ পাৱাৰ মানে হৈছে যে এইটোৱে বাধা দিব কিহত বাধা দিব যে কোনোবা এটা বস্তুত পাৱাৰটো হৈ থকাটো
বাধা দিব অৰ্থাৎ চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা চেণ্টাৰতে যে একদম পাৱাৰটো থাকিব সেই বস্তুটো কি দিব বাধা দিব আৰু বাধা কেনেকৈ দিব যে ষ্টেটকো পাৱাৰ দিয়া হৈছে চ' দুইটাকে পাৱাৰ দিছে আৰু যাৰ ফলত কি হ'ব চেকছ এণ্ড বেলেঞ্চেছ যে কি হ'ব বেলেঞ্চ হৈ থাকিব এটা হয়নে যেনেকৈ এখন দগাপলা আপোনালোকে দেখিছে দুইফালে বেলেঞ্চ হৈ থাকে কেতিয়াবা ইকুৱেল নহ'বও পাৰে কেতিয়াবা ইকুৱেল হয় কিন্তু এটা টাইমত বেলেঞ্চ হয় তো কেনেকৈ বেলেঞ্চ হয় চেক কৰি পেলাই বেলেঞ্চ হয় যে আপুনি যোনফালে বাঢ়ি আছে সেইফালে কমাই দিয়ক হয়নে তেতিয়া আমাৰ কি হৈ যাব বেলেঞ্চত আহি যাব তেনেকুৱা আৰু ইট লেটছ পাৰ্লিয়ামেণ্ট অভাৰৰাইড কোৰ্টছ হুৱেন এভাৰ নেচেচাৰী তো আপোনালোকে চাগে এইটো যেতিয়া মই থাৰ্ডটো পঢ়িলোঁ তেতিয়া আপোনালোকে গম পাইছে যে ইয়াৰ যিটো আনচাৰ সেইটো হৈছে অপশ্যন নাম্বাৰ চি যেনেকৈ মই এক্সপ্লেইন কৰিলোঁ Which observation about financial emergency in India is not correct? Financial emergency এতিয়ালৈকে আমাক ভাৰতবৰ্ষত লগা নাই আৰু ইয়াত কৈছে যে ইট কেন বি ডিক্লেয়াৰ্ড উইথাউট এপ্ৰুভেল অফ প্ৰেচিডেণ্টৰ এপ্ৰুভেলৰ দৰকাৰ নাই আৰ্টিকল 360ত এইটো আছে আৰু ইট হেজ নেভাৰ বিন ডিক্লেয়াৰ্ড ইন ইণ্ডিয়া যেনেকৈ মই আপোনালোকক অলৰেডি কৈছোঁ নট কাৰেক্ট আমাক সুধিছে কোনটো আমি বাচিব লাগিব ইট মাষ্ট বি এপ্ৰুভ বাই বোথ হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট তো অবভিয়াছলি ইয়াৰ আনচাৰটো হৈছে অপশ্যন নাম্বাৰ এ বাকী তিনিটা অপশ্যন আমাৰ শুদ্ধ প্ৰথমটোৱে আমাৰ ভুল হৈছে যে আমাৰ প্ৰেচিডেণ্টৰ এপ্ৰুভেলৰ আমাক দৰকাৰ হ'ব যিটো আৰ্টিকল 360ত আছে ইট মাষ্ট বি এপ্ৰুভ বাই পাৰ্লিয়ামেণ্ট এণ্ড হেজ নেভাৰ বিন ডিক্লেয়াৰ্ড ইন ইণ্ডিয়া পাৰ্লিয়ামেণ্টৰ কি হ'ব এপ্ৰুভ হ'ব লাগিব ঠিক আছে নেক্সট তো এইটো মেইনলি আমাৰ নট কাৰেক্ট ইনকাৰেক্ট অপশ্যন নাম্বাৰ এইটো ইয়াত কৈছে হুইচ অফ দ্য ফলোয়িং ইজ আৰ ফাণ্ডামেণ্টেল অবজেক্টিভ অফ দ্য পঞ্চায়তী ৰাজ ছিষ্টেম ইন ইণ্ডিয়া মই বহুত দিনত আগতে বহুত একচুৱেলি বছৰে হ'ল চাগে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন বুলি এটা ভিডিঅ' বনাইছিলোঁ আপোনালোকে পাৰিলে সেইটো চাব তাত ইমান মানে আপোনালোকে বুজি পোৱাকৈ মই ক'বলৈ চেষ্টা কৰিছিলোঁ এনিৱে তো সেইটোৰ ওপৰতে আমাক কুৱেশ্যনটো সুধিছে যে ফাণ্ডামেণ্টেল অবজেক্টিভ আমাৰ কি সেইটো হৈছে অল আৰ কাৰেক্ট ডেট মিনছ এই গোটেইকেইটা হয় কি আমাৰ পিপলছ পাৰ্টিচিপেশ্যন যেনেকৈ ধৰি লওক আপোনালোকৰ পঞ্চায়তত আছে আৰু সেই পঞ্চায়তত যিখন সভা হয় সেই সভাখনত পঞ্চায়তৰ আণ্ডাৰত যিমানখিনি মানুহ আছে গোটেইখিনিয়ে মেম্বাৰ ঠিক আছে আৰু সকলোৱে সেই সভাখনত পাৰ্টিচিপেট কৰিব পাৰে আৰু তাত আপোনাৰ অপিনিয়ন মেটাৰ কৰিব তাত আপোনালোকে পাৰ্টিচিপেট কৰাৰ মিনিংটো এইটো নহয় যে আপুনি গৈ থিয় হৈ আছে তাত আপুনি মাত মাতিব পাৰিব ডেভেলপমেণ্টৰ ক্ষেত্ৰত আপুনি ক'ব পাৰিব ক'ত কি হৈছে ক'ত কি হোৱা নাই পলিটিকেল একাউণ্টেবিলিটি পলিটিকেল একাউণ্টেবিলিটি মানে হৈছে যে আপোনালোকে যে সেই যে তাত পাৰ্টিচিপেট কৰিলে তো আপুনি সেইটো এটা পলিটিক্স সেইটো এটা পলিটিকেল থিং আৰু তাৰ পৰা আপোনাৰ এটা একাউণ্টেবিলিটি আহিব যে য়েছ হয় মই এইটো পাৰ্টিচিপেট কৰিছোঁ আৰু এইটো মোৰ এটা ৰেচপনচিবিলিটি আছে এইটো আপোনাৰ দায়িত্ব আছে হয়নে আৰু তাৰ পৰা কি হ'ব আপুনি যেতিয়া সেই অপিনিয়নখিনি ক'ব আৰু সেইটোৰ পৰা যি পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনত বা আপোনাৰ পঞ্চায়তত যিসকল প্ৰেচিডেণ্ট থাকিব ছেক্ৰেটেৰী থাকিব তেওঁলোকৰ এটা একাউণ্টেবিলিটি আছে ডেম'ক্ৰেটিক ডিচেণ্ট্ৰেলাইজেশ্যন তাৰমানে ডিচেণ্ট্ৰেলাইজেশ্যন মানে হৈছে যে যেনেকৈ মই ক'লোঁ যে চেণ্টাৰ আৰু ষ্টেটৰ মাজত যেনেকৈ ডিচেণ্ট্ৰেলাইজ হৈ আছে যে এটা বস্তুতে কনচেনট্ৰেশ্যন অফ পাৱাৰ্ছটো নাই তাৰমানে অকল চেণ্ট্ৰেলতে চব পাৱাৰটো নাই তো ঠিক তেনেকৈ আৰু ভাগ হৈ আছে কেনেকৈ যে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনটো পাৱাৰ আছে যাতে লোকেল লেভেলত তেওঁলোকে মানে কামবিলাক কৰিব পাৰে আৰু ফাইনেন্সিয়েল মবিলাইজেশ্যন সেইটোতো আছে যে যিখিনি যেনেকৈ ধৰি লওক পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন সেইবিলাকলৈও মানে পইচা আহে ফাণ্ডছ আহে ফৰ ডেভেলপমেণ্ট এণ্ড অল চ' কথাটো হ'ল যে গোটেইখিনি আমাৰ কাৰেক্ট সেইখিনি ইয়াত লিখা আছে Which article of the Constitution of India provides for right to equality before the law and equal protection of law? যে আমাক কোনটো আৰ্টিকুলাৰ ৰাইট টু ইকুৱেলিটিৰ কথা কোৱা হয় আৰু প্ৰটেকশ্যন অফ ল' কথা কোৱা হয় সেইটো আপোনালোকে গম পায় নিশ্চয় গম পায় সেইটো হৈছে আৰ্টিকল নাম্বাৰ 14 ৰাইট টু ইকুৱেলিটিৰ কথা আছে তাত আৰু ইকুৱেল প্ৰটেকশ্যন অফ ল' কথাও তাত আছে আৰ্টিকল 14 আৰু আৰ্টিকল 14 ক'ত আছে অভিয়াছলি এইটো এটা ফাণ্ডামেণ্টেল ৰাইটছ হয় ফাণ্ডামেণ্টেল ৰাইটছ ক'ৰ পৰা আছে আৰ্টিকল 12ৰ পৰা আমাৰ 35লৈকে আছে তাৰপিছত আমাৰ কি ষ্টাৰ্ট হৈ যায় DPSP অলপ আগত মই কৈছিলোঁ তো এইটো মাষ্ট ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড DPSP আপোনালোকৰ মুখত থাকিব লাগে মুখৰ আগত তেতিয়াহ'লে এইবিলাক কুৱেশ্যন আপোনালোকৰ কেতিয়াও মানে বাদ পৰি নাযায় নেক্সট ইয়াত কৈছে হোৱাট বেনিফিট ডিড দ্য 103rd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট অফ ইণ্ডিয়া 2019 গিভ টু দ্য পিপল অফ ইণ্ডিয়া যে 103 নম্বৰ যিখন কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট ভাৰতৰ মানে সংবিধানৰ যিখন এমেণ্ডমেণ্ট সেইখনে কি বেনিফিট হ'ল সেইখন হৈছে কি EWS ৰিজাৰ্ভেশ্যন আছিলে 2019 চনতে আছিলে হয়নে আৰু সেইটোৱে কি কৈছিলে যে 10% ৰিজাৰ্ভেশ্যন দিয়াৰ কথা কৈছিলে ইকনমিকেলি উইকাৰ ছেকশ্যনক আৰু তাত মেইনলি দুটা আৰ্টিকল ইউজ কৰা হৈছিলে মানে ইনচাৰ্ট কৰা হৈছিলে সেইটো হৈছে আৰ্টিকল 15(6) আৰু 16(6) নেক্সট দ্য ৰিট হেভিয়াছ কাৰ্পাছৰ কথা অলপ আগত আমি কৈছিলোঁ কোনে ইছ্যু কৰিব পাৰে মে বি ইছ্যুড বাই দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া
or a high court আমি কৰিব পাৰে using 226 article supreme ক্ষেত্ৰৰ ক্ষেত্ৰত article 32 maybe মানে mainly কিহৰ কাৰণে যে ফান্ডামেন্টাল ৰাইট যদি কাৰবাৰ ভায়োলেট হৈছে ভংগ যদি হৈছে কাৰবাৰ আৰু এই অপশন গিটাৰ ভিতৰত হেতু আপোনালোকে গম পাইছে হেতু হৈছে কি টু হেভ দা বডি তাৰ মানে অপশন নাম্বাৰ ডি ডিমান্ড এ পাব্লিক অফিচিয়েল / body to produce detained person before court যে কোৰ্টৰ মুখাগলে যিজন ব্যক্তিক কি কৰা হৈছে ডিটেইন কৰা হৈছে পুলিচে এৰেষ্ট কৰিলে তেখেতক কোৰ্টৰ মুখাগলৈ যাতে লৈ আনে produce the body to have the body বুলি আমি ক'ব পাৰো next regarding the Waqf Amendment Act 2025 so যিখন Waqf actually act এখন আছিলে Waqf Act ইয়াত লিখা আছে 1995 Waqf মানে হৈছে হেবিলাক প্ৰপাৰ্টি হেবিলাক প্ৰপাৰ্টি যিবিলাক প্ৰপাৰ্টি কি হৈছে যে নিজ ইচ্ছামতে দান কৰা হৈছে কি হওক কোনো ধৰণৰ ধৰ্মীয় অনুষ্ঠানৰ আৰু এটো আন্ডাৰ মুসলিম ল ঠিক আছে হেখিনি হৈছে কি Waqf properties আৰু তাৰ ওপৰতে এখন এক্ট আছে হেখন হৈছে Waqf Act আৰু মেইনলি তাৰ পিছত এমেন্ডমেন্ট এটা অনা হৈছিল 2025 ত আৰু তাত মেইনলি কিয় অনা হৈছিল যাতে এই যিখিনি প্ৰপাৰ্টি আছে হেখিনি যাতে ভালকৈ মেনেজ কৰিব পাৰে ভালকৈ ৰেগুলাৰাইজ কৰিব পাৰে তাৰ কাৰণে এই যিখন এক্টখন অনা হৈছিল বা এমেন্ডমেন্টখন অনা হৈছিল তো ইয়াত আমাক কৈছে যে তলৰ কোনটো কাৰেক্ট ষ্টেটমেন্ট হেতু আমাক কৈছে তো ইয়াৰ আনসাৰটো হৈছে অপশন নাম্বাৰ ডি 1 and 3 only অপশন নাম্বাৰ 1 টো কাৰেক্ট হয় যেনেকৈ মই অলপ ক'লো যে 1995 ৰ যিখন আছিল হেখনকে এমেন্ড কৰি অনা হৈছে আৰু যেটো আমাৰ আছে থাৰ্ড অপশন দা সুপ্ৰিম কোৰ্ট হেজ নট ষ্টেড দা এন্টাৰ এক্ট তো সুপ্ৰিম কোৰ্টে এটো একচুয়ালি কাইন্ড এফেয়াৰ্সৰ কোৱেশ্চন আছিল তেওঁলোকে সুপ্ৰিম কোৰ্টে এখন ষ্টে লগোৱা নাছিলে জাস্ট কিছুমান প্ৰভিজনক কি কৰিছিলে হোল্ডত থৈছিল গোটেই এক্টখনকে কি কৰা নাছিলে ষ্টে লগোৱা নাছিলে তো এটো কাইন্ড এফেয়াৰ্সৰ কোৱেশ্চন আছিল তথাপি আপোনালোকে জানিব লাগে যে Waqf যিখন এক্ট আছে এখন হয় কি নেক্সট স্টেটমেন্ট দুটা দিছে আমাক হেতু আমি চাইলো আৰু কাৰেক্ট আনসাৰটো আমি ক'ব লাগে যে কোনটো হয় দ্য পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটি অন পাৰ্চনেল পাব্লিক গ্ৰিভেন্সেছ ল এণ্ড জাষ্টিচ ৰেকমেণ্ডেড ৰিজিয়নেল বেঞ্চেছ অফ দ্য সুপ্ৰিম কোৰ্ট তো এখন কমিটি আছে পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটি আৰু হেখনে মেইনলি কিহৰ ওপৰত কাম কৰে হেতু আমাক কৈছে যে পাব্লিক গ্ৰিভেন্সেছ যে কোনোবাই পাব্লিকে যদি কিবা কমপ্লেইন কৰে মানে ল এণ্ড জাষ্টিচৰ ওপৰত মানে তো হেখিনি কথা কৈছে আৰু স্টেটমেন্ট 2 ৰ কথা কোৱা হৈছে যে সুপ্ৰিম কোৰ্ট হেজ এপ্ৰুভেল দা প্ৰপ'জেল অফ ডিসেন্ট্ৰেলাইজ দা এপেক্স কোৰ্টছ ফাংচনিং সুপ্ৰিম কোৰ্টে কি কৈছিলে এপ্ৰুভ কৰিলে বুলি কৈছে এটা প্ৰপ'জেল দিয়া হৈছিল যে যিখন এপেক্স কোৰ্ট আছে মেইনলি সুপ্ৰিম কোৰ্টৰ কোৱা হৈছে হেখন যাতে ডিসেন্ট্ৰেলাইজ হ'ব লাগে হেখন এপ্ৰুভ কৰিলে বুলি কোৱা হৈছে তো ইয়াৰ আনসাৰটো হৈছে 1 is true 2 is false obviously statement 2 to false হয় 1 যেটো আমাৰ statement 1 আছে হেতু আমাৰ true হয় তো ইয়াৰ লিখা আছে পাৰ্লিয়ামেণ্টাৰী কমিটিজ have suggested regional benches to improve access to justice এটা আপোনালোকে দেখিছে আমাৰ কিমান লাখ কেसेছ পেন্ডিং থাকে তো তাৰ কাৰণে এখন কমিটি আছে এখন যে পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটি হেখনে ৰেকমেণ্ড কৰিছিল বা সাজেষ্ট কৰিছিল যে ৰিজিয়নেল বেঞ্চেছ যে কিছুমান সৰু জেগাত বা কিছুমান যিবিলাক ভিতৰুৱা অঞ্চলটো কি হ'ব পাৰে কিছুমান বেঞ্চ থাকিব পাৰে যেনেকৈ আমাৰ সুপ্ৰিম কোৰ্ট এতিয়া আমাৰ কোৰ্ট আছে সুপ্ৰিম কোৰ্ট আমাৰ দিল্লীত আছে সাপোজ তো আমি যদি এতিয়া আমি অসমৰ মানুহ হিচাপে দিল্লীলৈ যাবলৈ কি বহুত দূৰ হৈ যায় হয়নে তো হেতু কাৰণে এটো কোৱা হলে যে আমি আৰু এখন সুপ্ৰিম কোৰ্টৰ বেঞ্চ এখন বেলেগ ক'ৰবাত বেঞ্চ বনোৱা মানে এটো নাভাবিব যে ক'ৰবাত বেঞ্চ এখন বনাই বহি আছে এটো নহয় তাৰমানে এটা ব্ৰাঞ্চ ধৰি লওক তো হেতু ইয়াত কৰা হৈছে যে ৰিজিয়নেল বেঞ্চেছো ইয়াত কি কৰিব পাৰে তেওঁলোকে মানে হেবিলাক কোৰ্টৰ ভাষাত এটো বেঞ্চ বুলি কোৱা হয় যেনেকৈ ধৰি লওক 5 কোৰ্ট জাজেছৰ বেঞ্চ এখন বহিছিলে বা 4 জনীয়া এটা বেঞ্চ বহিছিলে তো তেনেকুৱা ভাষাত কোৱা হয় improve access to justice তাৰ মানে এইবিলাক যাতে মানে জাস্টিসটো যাতে সোনকালে পায় সোনকালে তাৰিখ পে তাৰিখ যাতে নহওক the supreme court has not approved such decentralization as stated তো হেনেকুৱা ধৰণৰ একো নাছিলে statement 1 আকৌ ইয়াত কৈছে আমাক the executive power of a state extends to borrowing within India on the security of the consolidated fund of the state next আমাক কৈছে over borrowing from the central government leads to reduction in the next payouts by the Union of India তো প্ৰথমে মই আনসাৰটো কৈ লৈছো তাৰ পিছত আমি ডিসকাস কৰিম অপশন নাম্বাৰ এ টো আমাৰ কাৰেক্ট হয় তাৰমানে স্টেটমেন্ট 1 টো কাৰেক্ট স্টেটমেন্ট 2 টো ইনকাৰেক্ট স্টেটমেন্ট 1 টোত আমাক কি কৈছে যে আৰ্টিকল 293 এ এলাউ কৰে ষ্টেটক যাতে কি কৰিব পাৰে ষ্টেট কোনোবা এখন ৰাজ্যই বৰো কৰিব পাৰে আমাৰ অসমেও বৰো কৰে হয়নে অন দা সিকিউৰিটি অফ দা কনসলিডেটেড ফান্ড অফ দা ষ্টেট তাৰমানে সবৰে এটা কি থাকে কনসলিডেটেড ফান্ড থাকে বা আমি এটো ক'ব পাৰো যেনেকৈ কন্টিজেন্সি ফান্ড আপোনালোকে নামটো শুনিছে তো মেইনলি তাৰ পৰা বৰো কৰিব পাৰে হেতু কথা ইয়াত কোৱা হৈছে স্টেটমেন্ট 2 টো আমাৰ কাৰেক্ট ওভাৰ বৰোইং তাৰমানে বৰোইঙৰ কথা ইয়াত কোৱা হৈছে
যেনেকৈ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰাও বড়ো কৰিব পাৰে ঠিক তেনেকৈ ষ্টেটমেণ্ট টুটো আমাৰ কি হয় ষ্টেটমেণ্ট ওৱানটো আমাৰ কাৰেক্ট হয় ষ্টেটমেণ্ট যিটো টু আছে সেইটো আমাৰ কি নহয় কাৰেক্ট নহয় কেলৈ নহয় যে ষ্টেটমেণ্ট টু ইজ নট এ ষ্টেণ্ডাৰ্ড কনষ্টিটিউচনেল ৰুল এই ধৰণৰ কোনো ধৰণৰ ৰুল নাই ইয়াত কি কৈছে যে বৰোয়িং ফ্ৰম দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট লিডছ টু ৰিডাকশ্যন ইন দ্য নেক্সট পে আউটছ বাই দ্য ইউনিয়ন অফ ইণ্ডিয়া তেনেকুৱা যে আপুনি বড়ো কৰিলে আৰু আপুনি নেক্সট পইচা দিবলৈ যে আপোনাৰ ৰিডিউচ হৈ যাব কমি যাব পইচাটো তেনেকুৱা ধৰণৰ কোনো মানে কোনো ধৰণৰ ৰুল নাই কোনো ধৰণৰ ল নাই ইয়াত কৈছে কুৱেশ্যন নম্বৰ 35 দ্য ছিক্স শিডিউল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ এইটো আকৌ আহিলে দেখিছে কিমান ইম্পৰ্টেণ্ট হয় এইটো ছিক্স শিডিউল এইটো কিহৰ ওপৰত এইটো অবভিয়াছলি AMTM হয়নে ট্ৰাইবেল এৰিয়াছ নেক্সট দ্য ৱৰ্ডছ ছ'চিয়েলিষ্ট ছেকুলাৰ সেইটো কেতিয়া এড কৰা হৈছিলে অলপ আগত আমি কৈছিলোঁ সেইটো হৈছে কি 42nd এমেণ্ডমেণ্ট 1976 ইয়েৰটো মই ৰখাটো ইম্পৰ্টেণ্ট হয় তাত এড কৰা হৈছিলে ছ'চিয়েলিষ্ট শব্দটো ছেকুলাৰ শব্দটো ইণ্টিগ্ৰিটি শব্দটো আৰু এইখনক আমি কি বুলি কওঁ মিনি কনষ্টিটিউশ্যন বুলি আমি কওঁ ৰাইট টু প্ৰপাৰ্টি তাৰমানে সম্পত্তিৰ যিটো অধিকাৰ সেইটো এতিয়া বৰ্তমান ফাণ্ডামেণ্টেল ৰাইটছ নহয় সেইটো এটা হৈছে কি এটা লিগেল ৰাইট সেইটো আমি লিগেলি যাব লাগিব মানে কোনো ধৰণৰ আপুনি মৌলিক অধিকাৰত এইটো নপৰে আৰু এইটো 44th এমেণ্ডমেণ্ট কৰা হৈছিলে 44th এমেণ্ডমেণ্ট কৰি পেলাই এইটো ৰাইট টু প্ৰপাৰ্টিটো ৰিমুভ কৰি দিলে কিহৰ পৰা মৌলিক অধিকাৰৰ পৰা আৰু এইটো এটা লিগেল ৰাইট হয় এইটো ক'ত আৰ্টিকল ক'লে গুচি গ'ল এইটো 300A গুচি গ'ল নেক্সট হুইচ অফ দ্য ফলোয়িং আৰ্টিকলছ কেনট বি ছাছপেণ্ডেড ইভেন ডিউৰিং ইমাৰ্জেঞ্চি তো ইমাৰ্জেঞ্চি লাগে আপোনালোকে গম পায় ধৰি লওক নেশ্যনেল ইমাৰ্জেঞ্চি লাগিব পাৰে ষ্টেট ইমাৰ্জেঞ্চি হৈ গ'ল বা ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি হৈ গ'ল তিনি ধৰণৰ আমাৰ কি আছে ইমাৰ্জেঞ্চি আছে আপাতকালীন ব্যৱস্থা তো ইয়াতে আমাৰ কি হৈছে যে যেতিয়া ইমাৰ্জেঞ্চি লাগে তেতিয়া আপোনালোকে চব আপুনি মৌলিক অধিকাৰ নাপায় যেনেকৈ ধৰি লওক যদি ষ্টেট ছাপ'জ কোনোবাই চাইনা এটেক কৰিলে আৰু আপোনাৰ মৌলিক অধিকাৰ আছে আপুনি য'তে ত'তে ঘূৰি ফুৰিব পাৰে কোনো ধৰণৰ অস্ত্ৰ নোহোৱাকৈ তো সেই তাৰ মিনিংটো এইটো নহয় যে আপুনি ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত চাইনা এটেক কৰি আছে আপুনি ক'ৰবাত ঘূৰি ঘূৰি ফুৰিছে সেইটো নহয় মানে তেনেকুৱা ধৰণৰ ক্ষেত্ৰত সেই ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত কিছুমান মৌলিক অধিকাৰ আপোনাৰ পৰা লৈ লোৱা হয় কিন্তু কিছুমান মৌলিক অধিকাৰ আপোনাৰ পৰা লৈ ল'ব নোৱাৰে আৰু সেইটো হৈছে আৰ্টিকল 20 আৰু 21 তো আৰ্টিকল 20 আৰু 21টো আপোনাৰ পৰা লৈ ল'ব নোৱাৰে ঠিক আছে ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টিৰ কথা ইয়াত কোৱা হৈছে আৰু এইটো 44th এমেণ্ডমেণ্ট আপোনালোকে দ্য ৰাইট টু মুভ কোৰ্ট ফৰ এনফৰ্চমেণ্ট অফ আৰ্টিকল 20 এণ্ড 21 সেইটো ছাছপেণ্ড কৰিব নোৱাৰে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ক্ষেত্ৰত দ্য মেথড অফ ইলেকশ্যন অফ প্ৰেচিডেণ্টৰ ৰাষ্ট্ৰপতি ইলেকশ্যনত কি কৰা হৈছে যে আমি ক'ৰ পৰা এইটো লৈছোঁ আপোনালোকে জানে যে যিখন আমাৰ সংবিধান আছে সেই সংবিধানখনত যিখিনি বস্তু লিখা আছে আমি তাৰে মেক্সিমাম আমি কি কৰিছোঁ বেলেগৰ পৰা মানে প্ৰেৰণা লৈ পেলাই লিখিছোঁ বা বেলেগৰ পৰা আমি লৈছোঁ ঠিক আছে তো প্ৰেচিডেণ্টৰ ইলেকশ্যনটো আমি ক'ৰ পৰা লৈছোঁ সেইটো হৈছে আয়াৰলেণ্ডৰ পৰা আমি লৈছোঁ আণ্ডাৰ হুইচ আৰ্টিকল প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেকৈ হয় সেইটো আপোনালোকে গম পায় যে আপোনালোকে চিম্পল মই ৰাখক ছিংগল ট্ৰেন্সফাৰেবল ভোটৰ দ্বাৰা হয় এনেই প্ৰচেছটো দীঘলীয়া এতিয়া মই বুজাবলৈ হ'লে তো আমি আইৰিছ কনষ্টিটিউশ্যনৰ পৰা এইটো আমি লৈছোঁ আণ্ডাৰ হুইচ আৰ্টিকল কোনটো আৰ্টিকলৰ আণ্ডাৰত প্ৰেচিডেণ্টে কি কৰিব পাৰে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি লগাব পাৰে অলপ আগত কৈছিলোঁ মই সেইটো হৈছে কি 360 নেক্সট তো ইয়াত চাওক আৰ্টিকল 360 কি আছে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি কিন্তু এতিয়ালৈকে আমাৰ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ হোৱা নাই আজিলৈকে হু হেজ দ্য ৰাইট টু ডিচাইড ৱেডাৰ এ বিল ইজ এ মনি বিল অৰ নট অলপ আগত মই কৈছিলোঁ যে লোকসভা আৰু ৰাজ্যসভাৰ দুয়োটাৰ বেলেগ বেলেগ পাৱাৰ আছে কিন্তু কিছুমান ক্ষেত্ৰত লোকসভাৰ পাৱাৰ বেছি আছে ঠিক তেনেকৈ সেইটোও মই কৈছিলোঁ যে লোকসভাৰ স্পীকাৰে কি ডিচাইড কৰিব যে কোনোবা এখন বিল মানি বিল হয়নে নহয় যে মানিৰ লগত ৰিলেটেড বিল হয়নে নহয় সেইটো কোনে ডিচাইড কৰিব কাৰ ডিচিশ্যন হ'ব এইটো স্পীকাৰ অফ দ্য লোকসভা মানে লোকসভাৰ অধ্যক্ষৰ কথা কোৱা হৈছে আৰ্টিকল আছে 110ৰ আণ্ডাৰত কি হৈছে এইটো মানে এই পাৱাৰবোৰ বেছিকেলি আছে কনচিডাৰ দ্য ষ্টেটমেণ্টছ দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ইজ এ কনষ্টিটিউশ্যনেল বডি মানে হৈছে সংবিধানত ইয়াৰ উল্লেখ আছে দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ হেজ এ টেনিয়ৰ অফ 6 years যিজন চিফ ইলেকশ্যন কমিশ্যনাৰ থাকিব ইলেকশ্যন কমিশ্যনৰ তেওঁৰ যিটো টেনিয়ৰ হ'ব কাৰ্যকাল হ'ব এইটো 6 বছৰ হ'ব নহ'লে 65 years অফ এজলৈকে পাব যোনটো সোনকালে হয় দ্য ইলেকশ্যন কমিশ্যন কণ্ডাক্টছ ইলেকশ্যনছ টু পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন যে ইলেকশ্যন কমিশ্যনে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ যিখিনি পঞ্চায়তৰ ইলেকশ্যন ছাপ'জ পঞ্চায়তৰ ইলেকশ্যন কোনে কণ্ডাক্ট কৰিব বুলি কোৱা হৈছে ইলেকশ্যন কমিশ্যনে কৰিব বুলি কোৱা হৈছে চ' সেইটোতো ইনকাৰেক্ট হ'লেই তাৰমানে 3টো নহয় যদি 3টো নহয় ইয়াততো আছেই অপশ্যনকেইটা বি চি গ'ল ডি গ'ল তো অপশ্যন কি আছে এটাই থাকিলে সেইটো হৈছে অপশ্যন নাম্বাৰ এটো আমাৰ কাৰেক্ট 1 and 2 আমাৰ কাৰেক্ট ঠিক আছে ইলেকশ্যন কমিশ্যনৰ কথা ক'ত লিখা আছে কোনটো আৰ্টিকলৰ আণ্ডাৰ আছে আৰ্টিকল 324
আৰু পঞ্চায়তৰ ইলেকশ্যন কোনে কৰে সেইটো আপোনালোকে জানে, সেইটো হৈছে ষ্টেট ইলেকশ্যন কমিশ্যন। Which schedule of the Indian Constitution contains the allocation of powers, responsibility between union and states? ইউনিয়ন আৰু ষ্টেটৰ মাজত বেলেগ বেলেগ পাৱাৰ আছে, মই কৈ আহিছোঁ হয়নে, আৰু সেইখিনি ক্ষেত্ৰত বেলেগ বেলেগ লিষ্ট আছে, ইউনিয়ন লিষ্ট আৰু ষ্টেট লিষ্ট। তাত বেলেগ বেলেগ ছাবজেক্ট আছে যে কোনখিনিৰ ওপৰত কোনে কোনে ল বনাব বা ৰুল বনাব। তো সেইটো কোনটো শ্বিডিউলৰ আছে, সেইটো হৈছে 7 শ্বিডিউলৰ মতে। ইয়াত কৈছে হুইচ ৰিট ইজ ইছ্যুড বাই হায়াৰ কোৰ্ট টু এ লোৱাৰ কোৰ্ট। যদি হায়াৰ কোৰ্ট মানে কি হ'ব পাৰে, যে ছুপ্ৰিম কোৰ্টে লিখিলে হাই কোৰ্টলৈ, বা হাই কোৰ্টে লিখিলে ডিষ্ট্ৰিক্ট কোৰ্টলৈ, বা ট্ৰিবিউনলৈও লিখিব পাৰে, লোৱাৰ কোৰ্ট বা ট্ৰিবিউনেল যিবিলাক আছে হয়নে, সেইবিলাকলৈও লিখিব পাৰে। টু স্কোৱাছ এন ইলিগেল বা জুৰিছডিকশ্যনেলি ডিফেক্টিভ অৰ্ডাৰ অৰ ডিচিশ্যন। তো মেইনলি যে ক'ৰবাত এটা অৰ্ডাৰ ইছ্যু কৰিব পাৰে হায়াৰ কোৰ্টে লোৱাৰ কোৰ্টক, সেইটো কি বুলি কোৱা হয়, সেইটো কোৱা হয় চাৰ্চিউৰাৰী, তাৰমানে অপশ্যন নাম্বাৰ চি। নেক্সট, অলপ আগত আমি প্ৰহিবিশ্যনটো পাইছিলোঁ, ইয়াত প্ৰহিবিশ্যনটো নাই, ঠিক আছে। Which constitutional body recommends the distribution of taxes between center and the states? তলৰ কোনটো কনষ্টিটিউচনেল বডিয়ে কি ৰেকমেণ্ড কৰে যে টেক্সটোৰ ডিষ্ট্ৰিবিউশ্যন ৰেকমেণ্ড কৰে কাৰ মাজত, চেণ্টাৰ আৰু ষ্টেটৰ মাজত? সেইটো হৈছে অবভিয়াছলি ফাইনেন্স কমিশ্যন। মই এইটো কেইবাবাৰো ক'লোঁ। আৰ্টিকল 280 আছে, এইটো কেইবাবাৰো ক'লোঁ। Which of the following is replaced by ভাৰতীয় ন্যায় সংহিতা BNS 2023? ভাৰতীয় ন্যায় সংহিতা ৰিপ্লেচ হ'ল, আপোনালোকে সেইটো গম পায়। আজিকালি আমি কি বুলি কওঁ, ভাৰতীয় ন্যায় সংহিতা বুলি কওঁ। আগতে আমি কি কৈছিলোঁ, দ্য ইণ্ডিয়ান পিনেল কোড 1860। 1860তে এইটো স্থাপন হোৱা আপুনি ভাবক, তেতিয়াৰ পৰা আমি চলাই আহিছিলোঁ। ফাইনেলি এইটো ৰিপ্লেচ হৈ গ'ল ভাৰতীয় ন্যায় সংহিতা ইন 2023। Which organizations are directly associated with flood management in Assam? অসমত যদি ফ্লাড হয় নহয়, এতিয়া বৰ্তমানটো হৈ আছে, গুৱাহাটীত ফ্লাড হৈছে, তিনিচুকীয়াত ফ্লাড হৈছে ৰিচেণ্টলি। এতিয়া মানে ফ্লাড মিনিং কি, তাত পানী জমা হৈছে একচুৱেলি, ইমান এক্সট্ৰিম লেভেলত ফ্লাড নহয়, কিন্তু ক'ৰবাত হৈছে চাগে, মই ইমান নাজানো। কিন্তু কথাটো হ'ল কি, অসমত আমাৰ ফ্লাড হয়। তো সেই বানপানী মেনেজমেণ্ট কৰিবলৈ হ'লে কোনটো অৰ্গেনাইজেশ্যনে আমাক কামত আহিব, সেইটো হৈছে কি, অপশ্যন নাম্বাৰ চিটো আমাৰ কাৰেক্ট। আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি থাকিব, মানে ASDMA, যিটোক আমি শ্বৰ্ট ফৰ্মত কওঁ। 2 থাকিব ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট থাকিব অবভিয়াছলি, হয়নে। আৰু 3 থাকিব, সেইটো হৈছে ফ্লাড এণ্ড ৰিভাৰ ইৰোশ্যন মেনেজমেণ্ট এজেঞ্চি। ইৰোশ্যন মানে যিটো খহনীয়া মেনেজমেণ্ট এজেঞ্চি আছে সেইটোৱে, ঠিক আছে। চ' এই তিনিটাই মিলি পেলাই কি কৰিব, ফ্লাড মেনেজমেণ্ট অসমত কৰিব। নেক্সট, which agencies are associated with disaster management in India? ডিজাষ্টাৰ মেনেজমেণ্ট অলপ আগত পালোঁ, ফ্লাড মেনেজমেণ্ট। এতিয়া ডিজাষ্টাৰ মেনেজমেণ্টৰ লগত কোনটো জড়িত হৈ আছে ইণ্ডিয়াৰ ক্ষেত্ৰত? তো সেইটো অবভিয়াছলি অপশ্যন নাম্বাৰ ডিটো আমাৰ কাৰেক্ট। নেশ্যনেল ডিজাষ্টাৰ ৰেছপন্স ফ'ৰ্চ NDRF, এইটো চাগে আপোনালোকে দেখিছে হয়নে। এইটো আছে নেশ্যনেল এক্সিকিউটিভ কমিটি আছে, এখন কমিটি আছে, আৰু নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি আছে, তাৰমানে যেনেকৈ অলপ আগত আমি পাইছিলোঁ কি, আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, এইটো মানে ষ্টেটৰ ক্ষেত্ৰত আছামটো আঁতৰাই দিয়ক, তো এইটো ষ্টেটৰ ক্ষেত্ৰত চবৰে আছে নিজৰ যে ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি। তাৰ ওপৰত কি থাকিব, নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি NDMA। তো অপশ্যন নাম্বাৰ ডিটো আমাৰ কাৰেক্ট। নেক্সট, ইন 1833 দ্য গভৰ্ণমেণ্ট appointed a law commission to codify Indian law. The commission was headed by 1833 কি কৰিছিলে গভৰ্ণমেণ্টে, এটা ল কমিশ্যন, মানে ইণ্ডিয়ান ল বনাবলৈ এখন কমিশ্যন এপইণ্ট কৰিছিলে হয়নে। আৰু সেইখন কোনে হেড কৰিছিলে, সেইটো হৈছে লৰ্ড মেকাউলে, ঠিক আছে। তো ফাৰ্ষ্ট যিখন ল কমিশ্যন সেইখন কনষ্টিটিউট কৰাইছিলে 1834ত। ইট প্ৰিপেয়াৰ্ড দ্য ড্ৰাফ্ট, দ্য লেটাৰ বিকম, সেইখনে আমাৰ লাষ্টত কি হৈ গ'ল, ইণ্ডিয়ান পিনেল কোড হৈ গ'ল। আৰু যিখনক আমি ৰিপ্লেচ কৰিলোঁ কিহৰ, ভাৰতীয় ন্যায় সংহিতা, এইখন দেখিছে। অ'কে, নেক্সট, ইয়াত আমাক কৈছে হুইচ কমিটি ৰেকমেণ্ডেড দ্য ডিজাইন অফ দ্য এক্সামিনেশ্যন চাইকেল অফ UPSC ইন 1976? UPSCৰ যিটো এক্সামিনেশ্যন চাইকেল আছে সেইটো 1976ত ডিজাইন কৰা হৈছিলে। সেইটোৰ যিখন কমিটি আছিলে, সেইখন কোনখন কমিটি ৰেকমেণ্ড কৰিছিলে? সেইখন হৈছে DS কোঠাৰী কমিটি। জাষ্ট এইটো মনত হ'লে হ'ল। তো ইয়াত আমাৰ কি আছে, যেনেকৈ ধৰি লওক 2 ষ্টেজ প্ৰিলিমিনাৰী আছে আৰু মেইন ষ্ট্ৰাকচাৰ আছে, হয়নে। 2টা ষ্টেজ আছে, এটা প্ৰিলিমছ আৰু মেইনছ। এই বস্তুটো ডিজাইন এতিয়া কৰা নহয়। দ্য ছেটিং আপ অফ হাই কোৰ্টছ, আমি কুৱেশ্যন নাম্বাৰ 51 পাইছোঁহি, আৰু আমাৰ আধা আছে। অলপ ধৈৰ্য ধৰি আপোনালোকে চাই থাকক মিন অকল চাই থাকিলে নহ'ব, জাষ্ট আপোনালোকে নিজেই প্ৰেক্টিছ কৰি যাওক, বা আপোনালোকে মানে নিজেই নোটছ বনাই যাওক। দ্য ছেটিং আপ অফ এ হাই কোৰ্টছ অফ কলকাতা, মাদ্ৰাছ, বম্বে। 1865ত হাই কোৰ্টছ বনোৱা হৈছিলে 3টা জেগাত। এইটো কাৰ লগত জড়িত হৈ আছে, সেইটো হৈছে লৰ্ড জন লৰেন্স। নেক্সট, এট প্ৰেজেণ্ট হাউ মেনি আৰ্টিকলছ, এইটো যদিও একচুৱেলি এইটো হিষ্ট্ৰী কুৱেশ্যন,
At present, how many articles are there in Indian Constitution? বৰ্তমান কিমানটা আছে? সেইটো হৈছে 448টা। তো প্ৰথমতে যেতিয়া অৰিজিনেলি কনষ্টিটিউশ্যন লিখা হৈছিলে 395টা আছিলে। আমি একচুৱেলি সেই 395টা বুলি আমি পঢ়োঁ, কিন্তু আমি বৰ্তমান কিমানটা আছে সেইটো আমি জানিব লাগে। জুলাই 2025, এতিয়াতো জুলাই 2026 হৈ গ'ল, যিহেতু এইটো মানে আগৰ হেৰিয়ৰ কুৱেশ্যন। এজ অফ জুলাই 2025, দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন হেজ বিন এমেণ্ডেড হাউ মেনি টাইমছ? কিমান বাৰ মানে এইটো কি হৈছে এমেণ্ড কৰা হৈছিলে? 106 বাৰ। কিন্তু মই ৰাখিব এইটো জুলাই 2025 চনৰ ডেটা। আপোনালোকৰ কুৱেশ্যনটো এনেকুৱা আহিব পাৰে যে এজ অফ জুলাই 2026, তো আপোনালোকে সেইটো চাই থ'ব লাগিব। নেক্সট, হাউ মেনি শ্বিডিউলছ আৰ দেয়াৰ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন? আমাৰ কিমানটা শ্বিডিউল আছে? 12টা। সেইটো আমি সকলোৱে জানো, হয়নে? অৰিজিনেলি আমাৰ কেইটা আছিলে 8টা, তাৰপিছত আৰু 4টা কি হ'ল এড কৰা হ'ল, আৰু যাৰ যোগেদি কি হৈ গ'ল টোটেল 12টা শ্বিডিউল। হোৱাট ডাজ আৰ্টিকল 352 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিল উইথ? এতিয়া আপোনালোকে এইটো আকৌ এইটো কুৱেশ্যন আহিলে, এইটো অবভিয়াছলি এইটো হৈছে ইমাৰ্জেঞ্চিৰ কথা, ইমাৰ্জেঞ্চিৰ লগত জড়িত, আৰু এই গোটেইকেইটা অপশ্যন ইমাৰ্জেঞ্চি আছে, কিন্তু আমি জানিব লাগিব যে কোনটো ইমাৰ্জেঞ্চিৰ কথা ইয়াত কৈছে। এইটো হৈছে নেশ্যনেল ইমাৰ্জেঞ্চি, ঠিক আছে? আৰ্টিকল 352ত আছে। নেক্সট, অ'কে, নেশ্যনেল ইমাৰ্জেঞ্চি কেতিয়া ডিক্লেয়াৰ কৰিব পাৰে? যদি ৱাৰ হয়, যুদ্ধ হয়, এক্সটাৰ্নেল এগ্ৰেশ্যন হয়, হয়নে? যুদ্ধ হোৱা আৰু এক্সটাৰ্নেল এগ্ৰেশ্যন অলপ বেলেগ, আৰু আৰ্ম ৰেবেলিয়ন যদি হয়, সেইটোৰ ক্ষেত্ৰত কি হ'ব পাৰে? মানে নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিব পাৰে। হুইচ বডি উইল হেণ্ডেল ডিছপিউটছ ইনভলভিং BCCI আণ্ডাৰ দ্য নেশ্যনেল স্পৰ্টছ গভাৰ্নেন্স বিল 2025? ত' যদি BCCI তেওঁলোকে ক্ৰিকেটটো চায়, হয়নে? তো BCCIৰ ভিতৰত বা BCCI যদি কিবা লৈ পেলাই যদি কিবা ডিছপিউট হয়, তেতিয়াহ'লে কোনটো বডিয়ে মানে হেণ্ডেল কৰিব বস্তুটো? কেছটো কোনে ছল্ভ কৰিব? হাইকোৰ্ট, নেশ্যনেল স্পৰ্টছ ট্ৰিবিউনেল, নে মিনিষ্ট্ৰী অফ স্পৰ্টছ, নে BCCI নিজে কৰিব? সেইটো হৈছে নেশ্যনেল স্পৰ্টছ ট্ৰিবিউনেল, ঠিক আছে? যেনেকৈ অলপ আগত মই ট্ৰিবিউনেলৰ কথা কৈছিলোঁ, তো এনেকুৱা নহয় যে অকল কিছুমান এনেকুৱা নহয় যে কেছবিলাক অকল হাইকোৰ্ট, ছুপ্ৰিম কোৰ্ট, ডিষ্ট্ৰিক্ট কোৰ্ট, হয়নে? সেইবিলাকলৈ যায়। ট্ৰিবিউনেল কিছুমান থাকে, যেনেকৈ ধৰি লওক ফৰ এক্সাম্পল নেশ্যনেল স্পৰ্টছ ট্ৰিবিউনেল। হু এপইণ্টছ দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া? অলপ আগত আমি পাইছিলোঁ প্ৰেচিডেণ্টে কৰে, অবভিয়াছ কথা সেইটো, হয়নে? চিফ ইলেকশ্যন কমিশ্যনাৰ আৰু ইলেকশ্যন কমিশ্যনাৰ যিসকল থাকে, মানে যিসকল মানে কি বাকী দুজন, তো তেওঁলোকক কোনে এড কৰে? তেওঁলোকক মানে কোনে এপইণ্ট কৰে? সেইটো হৈছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া আণ্ডাৰ আৰ্টিকল 324. Recently, one state became the first in India to implement scheduled caste sub-categorization. ৰিচেণ্টলি মানে কোৱা হৈছে যে এইটো যিহেতু অলপ মানে অকণমান এবছৰ আগৰ হ'ব পাৰে, কাৰণ এইটো কুৱেশ্যনটো তেনেকৈ মানে এইটো কুৱেশ্যনটো ৰিচেণ্টটো নহয়, আগৰ এক্সামৰ হয়, একেবাৰে পুৰণি এক্সামৰ নহয়, এইটো লাষ্ট ইয়েৰ হৈ গৈছে। ইট এইমছ টু এড্ৰেছ ইণ্ট্ৰা কেটেগৰী ইনইকুৱেলিটিজ এণ্ড এনচিয়'ৰ মোৰ ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ বেনিফিটছ। অন্ধ্ৰপ্ৰদেশ ইজ দ্য ফাৰ্ষ্ট ষ্টেট টু ইমপ্লিমেণ্ট SC চাব কেটেগৰাইজেশ্যন। মানে এইটো এনেকৈ চিম্পলি ভাবক যে যিটো আমাৰ SC অৰ্থাৎ শ্বিডিউল কাষ্ট যিটো আছে, সেইটো চাব কেটেগৰী আৰু কেটেগৰীত ভাগ কৰিছে। The Madiga community has been active in agitation for subcategorization of SCs, and the Supreme Court in state of Punjab versus Davinder Singh. তাৰমানে এইটো এটা কেছ যে মানে ষ্টেট অফ পাঞ্জাব মানে যিখন যেনেকৈ ধৰক এডভকেট জেনেৰেল থাকে, গম পায় আপোনালোকে, হয়নে? এটৰ্নি জেনেৰেল থাকে, আপোনালোকে গম পায়। চ' কি ঠিক তেনেকৈ আমাৰ এখন গভমেণ্টৰো কি থাকে? উকিল থাকে। গভমেণ্টৰ ওপৰতো মানুহে কেছ দিয়ে, ঠিক আছে? সেইকাৰণে ষ্টেট অফ পাঞ্জাবে কি কৰিছে? দভিন্দৰ সিং, তেওঁলোক ষ্টেট অফ পাঞ্জাব আৰু ভাৰ্চেছ দভিন্দৰ সিং তেওঁ মানে কেছ দিছিলে। তো তেওঁলোকৰ যিটো কেছত তেওঁলোকে সেই কেছটোৰ ডিচিশ্যন মানে সেই কেছটোৰ এনাউন্স কৰিলে যে এলাউড ষ্টেটছ টু চাব ক্লাছিফাই SC এণ্ড STs বেছড অন ভেৰিং বেকৱাৰ্ডনেছ। তো এই যিকেইটা অপশ্যন আছে, এই অপশ্যনকেইটা মই ভাবোঁ যে যিমানখিনি আমি কুৱেশ্যন এতিয়ালৈকে ডিছকাছ কৰিলোঁ, এই কুৱেশ্যনটোৱে চাগে অকণমান আপোনালোকে টান পাইছে, কাৰণ আমি বহুতখিনি কথা ইয়াত আমি এক্সপ্লেইন কৰিবলগীয়া আছে বুলি মই ভাবোঁ। এনিৱে, তো ইয়াত চাওক, ইয়াৰ যিটো আনচাৰ সেইটো হৈছে অল ষ্টেটমেণ্টছ আৰ কাৰেক্ট, গোটেইখিনিয়ে কাৰেক্ট। তো মেইনলি আমি এটা কথা ক'ব পাৰোঁ, ইয়াত আপোনালোকৰ টপিককেইটা এটা হৈছে, মেইন টপিকটো হৈছে যে শ্বিডিউল কাষ্ট চাব কেটেগৰাইজেশ্যন, সেই বস্তুটো ফাৰ্ষ্ট ইন ইণ্ডিয়া, এখন ষ্টেট ফাৰ্ষ্ট হৈছিলে, আৰু অন্ধ্ৰপ্ৰদেশ ইজ দ্য ফাৰ্ষ্ট ষ্টেট টু ইমপ্লিমেণ্ট। অন্ধ্ৰপ্ৰদেশে প্ৰথমবাৰ কাৰণে কি কৰিছিলে? এই বস্তুটো ইমপ্লিমেণ্ট কৰিছিলে, হয় নাই? যেনেকৈ আপোনালোকে UGCৰ কথা পাইছে যে অসমে প্ৰথমবাৰৰ কাৰণে UGC ইমপ্লিমেণ্ট কৰিছে, ঠিক তেনেকুৱা। তো সেই বস্তুটো আমি ডিটেইলত আমি চাব লাগিব, আৰু বা এটা কেছো আমি চাব লাগিব যে
আৰু দবিন্দৰ সিঙৰ মাজত যিটো কেছ আছিলে তেওঁলোক সেই দুটাৰ মাজত আৰু তাত যিটো মানে কোৰ্টে যিটো ক'লে সুপ্ৰিম কোৰ্টে যিটো ক'লে সেইটো আমি চাব লাগিব সেইটো কথা ইয়াত কোৱা হৈছে তাৰমানে চ' এইটো চাওক ইয়াতে চিম্পলি আছে এইটো ইছ্যুটো কিহৰ লগত ৰিলেশ্যন আছে যে ৰিজাৰ্ভেশ্যন পলিচি এণ্ড ইকুৱেলিটি এই যিটো আপোনালোকে ইছ্যুটো দেখিছে যে চাব কেটেগৰাইজেশ্যন কৰিছে তাৰ ইছ্যুটো হৈছে যে ৰিজাৰ্ভেশ্যন পলিচি আৰু ইকুৱেলিটিৰ ক্ষেত্ৰত যেনেকৈ আৰু এটা আমাৰ আপোনালোকে দেখিছে যে বহুত ধৰণা হৈ থাকে এছ টি ষ্টেটাছ লাগে কাৰোবাক এছ চি ষ্টেটাছ লাগে কিহৰ কাৰণে লাগে যেতিয়া তেওঁলোকে ষ্টেটাছটো পাব তেতিয়া কি হ'ব ৰিজাৰ্ভেশ্যন পাব দ্য সুপ্ৰিম কোৰ্ট হেজ ৰিকগনাইজ চাব ক্লাছিফিকেশ্যন উইদিন ৰিজাৰ্ভ কেটেগৰিজ তাৰমানে এছ চিতে আকৌ এছ চিটো ছাপ'জ এছ টি আছে অ' বি চি আছে এছ চি আছে তো এছ চিতে আকৌ কি কৰিব আৰু কেটেগৰাইজেশ্যন আনিব ছাপ'জ এ এণ্ড বি উইদিন ৰিজাৰ্ভ কেটেগৰিজ টু এনচিয়'ৰ বেনিফিট ৰিচ দ্য মষ্ট বেকৱাৰ্ড ছেকশ্যন কিহৰ কাৰণে আনিছে এইবিলাক যাতে মষ্ট বেকৱাৰ্ড ছেকশ্যন এতিয়াও আছে যিখিনি আমিতো দেখা নাই আমিতো ইয়াত আছোঁ নিজৰ এৰিয়াটোত আপোনালোকে গম পাব বা মিডিয়াত যিখিনি ওলায় বা ফটো যিখিনি আপোনালোকে ইনষ্টাগ্ৰাম ৰিলত যিখিনি ওলায় এইখিনি আপুনি গম পাব কিন্তু এতিয়াও এনেকুৱা জেগা আছে বহুত বেকৱাৰ্ড ছেকশ্যন আছে বহুত বেকৱাৰ্ড জেগা আছে ত' তেওঁলোকেও যাতে বেনিফিটটো পাব পাৰে নেক্সট কুৱেশ্যন ইয়াত আমাক কৈছে নীতি আয়োগৰ ক্ষেত্ৰত আমাক 3টা ষ্টেটমেণ্ট দিছে তাত আমাক কোনটো ইনকাৰেক্ট সেইটো মনত ৰাখিব এইটো কেতিয়াবা বল্ড কৰি থোৱা থাকিব ডাঙৰ কৰি থোৱা থাকিব এক্সামত চ' কোনটো ভুল হৈ আছে কোনকেইটা ভুল আমি সেইটো চাব লাগে নীতি আয়োগ ইজ এ ষ্টেটুটৰী বডি ইষ্টাব্লিছ 2025 প্ৰথম কথা হ'ল যে এইটো ষ্টেটুটৰী বডি নহয় এইটো এটা এক্সিকিউটিভ মানে এটা এক্সিকিউটিভ অৰ্ডাৰ পাছ কৰি পেলাই এইটো বনোৱা বডি তো এক্সিকিউটিভ ৰিজলিউশ্যন বুলি আমি ক'ব পাৰোঁ তাৰপিছতো হৈছে যে দ্য প্ৰাইম মিনিষ্টাৰ ইজ দ্য চিফ এক্সিকিউটিভ অফিচাৰ অফ নীতি আয়োগ তেখেত চিফ এক্সিকিউটিভ অফিচাৰ নহয় তেখেত হৈছে চেয়াৰপাৰ্চন তো 1 and 2টো আমাৰ ইনকাৰেক্ট নেক্সটটো আমাৰ কাৰেক্ট হয় তাৰমানে এইটো ইয়াত নাহিব তো ইয়াৰ আনচাৰটো হৈছে 1 and 2 নেক্সটটো কেলৈ কাৰেক্ট হয় অপশ্যন নম্বৰ 3টো কাৰণ এজ এ থিংক টেংক হিচাপে কাম কৰিব যাতে সেইবিলাকে নীতি আয়োগে ভাবিব যে আমি আৰু কেনেকৈ ডেভেলপমেণ্ট কৰিব পাৰোঁ প্লেনিং বেচিকেলি নেক্সট উইথ ৰেফাৰেঞ্চ টু দ্য বিকশিত ভাৰত ইনিচিয়েটিভ কনচিডাৰ দ্য ষ্টেটমেণ্টছ বিকশিত ভাৰত ইনিচিয়েটিভ এইটোৱে এইম কৰিছিলে যে ইণ্ডিয়াক ট্ৰেন্সফৰ্ম কৰিব ইনটু এ ডেভেলপ নেশ্যন বাই 2047লৈকে এইটো ফ'কাছ কৰিব চ'লি অন ইকনমিক ডেভেলপমেণ্ট থ্ৰু ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ মেইনলি ইণ্ডাষ্ট্ৰীৰ ওপৰত ফ'কাছ কৰিব বিকশিত ভাৰত @2047 ইনভলভ কৰিছে হোল অফ গভৰ্ণমেণ্ট এণ্ড হোল অফ ছ'চাইটি এপ্ৰ'চ ইট ইজ বিং ইমপ্লিমেণ্টেড বাই নীতি আয়োগ তো কোনখিনি কাৰেক্ট হয় সেইটো আমাক সুধিছে আনচাৰটো হৈছে 1, 3 and 4 তাৰমানে 2টো আমাৰ ইনকাৰেক্ট হয় এইটো কোনো ধৰণৰ অকল ইকনমিক ডেভেলপমেণ্টৰ ক্ষেত্ৰতে বা ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থৰ ক্ষেত্ৰতে এইটো ফ'কাছ কৰা নহয় এইটো যেনেকৈ ধৰি লওক টেকন'লজিৰ ক্ষেত্ৰত বা চিটিজেন পাৰ্টিচিপেশ্যন ছ'চিয়েল ডেভেলপমেণ্ট বা গভৰ্নেন্স এইবিলাকৰ ওপৰতো ফ'কাছ কৰিব কাৰণ বিকশিত ভাৰত হ'বলৈ হ'লে কোনো এটা দিশত কোনোবা এটা স্পেচিয়েল দিশত স্পেচিফিক দিশত যদি আমি ফ'কাছ কৰোঁ তেতিয়াতো নহ'ব যেনেকৈ আপুনি অকল এটা ছাবজেক্ট পঢ়ি থাকিলেও এক্সামটো পাছ নকৰিব ঠিক তেনেকুৱা A deadlock between the Lok Sabha and the Rajya Sabha calls for a joint meeting of parliament during the passage of মানে লোকসভা ৰাজ্যসভাৰ মাজত কেতিয়া জইণ্ট ছিটিং হয় সেইটোৱে আমাক সুধিছে এইটো হৈছে 1 অনলি কোনটো আমাৰ সেইটো হৈছে অৰ্ডিনেৰী লেজিসলেশ্যন মানে হ'ব পাৰে যে জইণ্ট ছিটিং আণ্ডাৰ আৰ্টিকল 108 হয়নে কোনো এভেইলেবল ফৰ অৰ্ডিনেৰী বিলছ যিকোনো অৰ্ডিনেৰী বিলছৰ ক্ষেত্ৰত জইণ্ট ছিটিং হ'ব পাৰে কিন্তু মানি বিলৰ ক্ষেত্ৰত বা যিকোনো কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিলৰ ক্ষেত্ৰত সেইটো পচিবল নহয় Arrange the stages in the enactment of the budget in proper order. General discussion, appropriation bill, finance bill. এইকেইটা ডিছকাশ্যন হ'ব এপ্ৰপ্ৰিয়েশ্যন বিল আহিব ফাইনেন্স বিল আহিব ভোটিং অন ডিমাণ্ডছ ফৰ গ্ৰাণ্টছ এইটো এটা বেলেগ বস্তু প্ৰেজেণ্টেশ্যন টু লেজিসলেচাৰ মানে এইটো আমাক চিৰিয়েলি সজাব দিছে যে বাজেট বস্তুটো কেনেকৈ হয় সেইটো হৈছে কি অপশ্যন নম্বৰ চি বৰ্তমান আপোনালোকে এইটোৱে জানি থওক যে কেনেকৈ কোনটোৰ পিছত কোনটো আহে আমি এইকেইটা ৱৰ্ডকেইটা আমি ডিটেইলত ডিছকাছ অলৰেডি কৰি থৈছোঁ মই আপোনালোকে সেইকাৰণে মই এইটো ছাজেষ্ট কৰিম যে আপোনালোকে প্ৰথমে সেই 13 ঘণ্টা ভিডিঅ'টো চাই আহিব তেতিয়া এইটো কৰিব ইজিলি বুজি পাব চ' চিটো আমাৰ কাৰেক্ট প্ৰথমে 5 আহিব যে প্ৰেজেণ্টেশ্যন প্ৰথমে অবভিয়াছলি লেজিসলেচাৰত কি দিব প্ৰেজেণ্টেশ্যন হ'ব তাৰপিছত ডিছকাশ্যন হ'ব তাৰ ওপৰত তাৰপিছত কি হ'ব ভোটিং অন ডিমাণ্ডছ হ'ব ফৰ গ্ৰাণ্টছ ভোটিং হ'ব তাৰপিছত কি হ'ব এপ্ৰপ্ৰিয়েশ্যন বিল আহিব এপ্ৰপ্ৰিয়েশ্যন বিল অহাৰ পিছতহে কি হ'ব ফাইনেন্স বিল আহিব নেক্সট The governor can pardon sentence inflicted by court martial. গভৰ্ণৰ পাৰ্ডন কৰিব পাৰে সেইটো আমাক কৈছে কোনটো আমাৰ ষ্টেটমেণ্ট কাৰেক্ট সেইটো সুধিছে আমাক যে কোৰ্ট মাৰ্চিয়েল যেতিয়া হয় যেনেকৈ ডিফেন্সৰ ক্ষেত্ৰত তাত কি হয় কোনোবাই যদি কিবা ভুল কৰে কোৰ্ট মাৰ্চিয়েল হয় আপোনালোকে মুভিবিলাকত দেখিছে চাগৈ
তাতে গভৰ্ণৰে মাফ কৰিব পাৰে বুলি কৈছে ইয়াত গভৰ্ণৰ কেন অনলি ছাছপেণ্ড কৰিব পাৰে ৰেমিট অৰ কমিউট এ ডেথ চেণ্টেন্স দ্য গভৰ্ণৰ কেন পাৰ্ডন ডেথ চেণ্টেন্স গভৰ্ণৰে পাৰ্ডন কৰিব নোৱাৰে কাৰোবাক যদি মৃত্যুদণ্ড দিয়া হৈছে তেতিয়াহ'লে গভৰ্ণৰে সেইটো মাফ কৰিব নোৱাৰে আৰু সেইটো অনলি কোনে কৰিব পাৰিব প্ৰেচিডেণ্ট অফ ইণ্ডিয়া তাৰমানে আমাৰ 3টো ইনকাৰেক্ট হয় তাৰমানে এইটোতো কেতিয়াও নহয় এইটোতো কেতিয়াও নহয় হয়নে বাকী থাকিলে এই দুটাৰ ভিতৰত 2 অনলি অপশ্যন নম্বৰ বিটো আমাৰ কাৰেক্ট তো 1 কাৰেক্ট অবভিয়াছলি কোৰ্ট মাৰ্চেলতো মানে পাৰ্ডন কৰিব নোৱাৰে গভৰ্ণৰে এইটো ডেফিনিট কথা নেক্সট হুইচ অফ দ্য ফলোয়িং পেয়াৰ্ছ ইনকাৰেক্টলি মেটচড কোনটো ইনকাৰেক্টলি মেটচ হৈ আছে এডজৰ্ণমেণ্ট হৈছে পিৰিয়ড বিটুইন ফাৰ্ষ্ট মিটিং অফ দ্য পাৰ্লিয়ামেণ্ট এণ্ড ডিছলিউশ্যন পাৰ্লিয়ামেণ্টৰ প্ৰথমখন মিটিং আৰু ভংগ হোৱাৰ মাজৰ যিটো সেইটোৱে এডজৰ্ণমেণ্ট বুলি কোৱা হৈছে ৰিচিজ মানে হৈছে পিৰিয়ড বিটুইন প্ৰৰগেশ্যন এণ্ড ৰিচেম্বলি ডিছলিউশ্যন মানে হৈছে নিড ফৰ ফ্ৰেছ ইলেকশ্যন টু ৰিকনষ্টিটিউট দ্য হাউচ যে আমাক ফ্ৰেছ ইলেকশ্যনৰ দৰকাৰ হৈছে যাতে লোকসভা বা ৰাজ্যসভা আকৌ ধুনীয়াকৈ তাত কি হয় ইলেকশ্যন হ'ব আৰু তাৰ ছিটবিলাক ফুল হ'ব প্ৰৰগেশ্যন মানে হৈছে টাৰ্মিনেশ্যন অফ এ ছেশ্যন যিকোনো ছেশ্যন যেনেকৈ আমাৰ বেলেগ বেলেগ ছেশ্যন থাকে ক'ৰবাত মনচুন ছেশ্যন হ'ব বাজেট ছেশ্যন হ'ব পাৰ্লিয়ামেণ্টত তো সেইবিলাক কি হ'ব টাৰ্মিনেশ্যন হ'লে কোনোবা যিকোনো এটা ছেশ্যন সেইটো কি বুলি কোৱা হয় প্ৰৰগেশ্যন তো কোনটো ইনকাৰেক্টলি মেটচ হৈ আছে সেইটো আমাক কৈছে যে এই শব্দকেইটাৰ মিনিংটো বেলেগ বেলেগ হ'ব পাৰে ইনকাৰেক্টলি মেটচ কোনটো হৈ আছে সেইটো আমাক কৈছে আনচাৰটো হৈছে 1 অনলি বাকীকেইটা আমাৰ ঠিকেই আছে অকল 1টো আমাৰ কি হৈছে ইনকাৰেক্টলি মেটচ হৈ আছে যিটো এডজাৰ্ণমেণ্ট হয় সেইটো হৈছে ছাছপেন্স ইজ ছিটিং অফ দ্য হাউচ ফৰ এ স্পেচিফিক টাইম যে আপোনালোকে চাগে দেখিছে যে কোৰ্টত কি হয় যে এই যে মই ইমান একজেক্টলি নাজানিছোঁ যে কোৰ্টত অৰ্ডাৰ কৰি পেলাই যিটো এটা হাতুৰি টাইপৰ এটা থাকে আৰু তাত যেতিয়া মাৰে দ্য কোৰ্ট ইজ এডজাৰ্ণ বুলি কয় যে ডেট মিনছ যে স্পেচিফাইড টাইমৰ কাৰণে কি হৈ গ'ল সেই ছেশ্যনটো কি হৈ গ'ল ছাছপেণ্ড কৰি দিয়া হৈছে মানে ভংগ হ'ল সভা ভংগ টাইপ ঠিক আছে তো সেইটোৱে কথাটো তো আমাৰ অপশ্যন নম্বৰ 1টো আমাৰ ইনকাৰেক্ট হুইচ এমং দ্য ফলোয়িং ষ্টেটছ আৰ কভাৰ্ড আণ্ডাৰ 6 শিডিউল এইটো আকৌ কুৱেশ্যনটো আহিছে হয়নে কিন্তু বেলেগ ধৰণে আহিছে দেখিছে এইটো কিমান ইম্পৰ্টেণ্ট 1, 2 and 3 AM TM অলৰেডি আপোনালোকক কৈছোঁ যে কোনকেইখন ষ্টেট আছে আছাম মেঘালয় মণিপুৰ ইয়াত নাই নাম্বাৰ 4টো নাই বাকী 3খন আছে আৰু ত্ৰিপুৰাটোতো আছেই কনচিডাৰ দ্য ষ্টেটমেণ্টছ ইউনিয়ন টেৰিটৰিজ আৰ নট ৰিপ্ৰেজেণ্টেড ইন ৰাজ্যসভা ইউনিয়ন টেৰিটৰিজ ৰাজ্যসভাত ৰিপ্ৰেজেণ্ট কৰা নহয় বুলি কোৱা হৈছে দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ এডজুডিকেটছ ইলেকশ্যন ডিছপিউটছ ইলেকশ্যন ডিছপিউট যদি হয় তেওঁ ঠিক কৰিব বুলি কোৱা হৈছে একৰ্ডিং টু দ্য কনষ্টিটিউশ্যন পাৰ্লিয়ামেণ্ট কনচিষ্ট অফ লোকসভা ৰাজ্যসভা অনলি বুলি কোৱা হৈছে এইটোতো নহয় অপশ্যন নম্বৰ 3টো কাৰণ ইয়াত কি আহিব ইয়াত প্ৰেচিডেণ্টটো আহিব মানে পাৰ্লিয়ামেণ্ট কনচিষ্ট অফ লোকসভা ৰাজ্যসভা এণ্ড প্ৰেচিডেণ্ট ভাৰতৰ ৰাষ্ট্ৰপতিও ইয়াত আহিব ঠিক আছে বাকী দুটা 3টোতো নহয় কাৰেক্ট অপশ্যন আমাক লাগে 3টোত নহয় তাৰমানে এইটো গ'ল থাকিলে 1 অনলি ডেট মিনছ কাৰেক্ট অপশ্যন লাগে আমাক তো আমাক লেকে কাৰেক্ট অপশ্যন নান অফ তাৰমানে এইটোৱেই অপশ্যন নম্বৰ ডি যে এটাও শুদ্ধ নহয় তাৰমানে 1টো শুদ্ধ নহয় ঠিক আছে এইটো মই পঢ়া নাছিলোঁ এনেকুৱাতে ভুল হয় নান সেইটো লাগিব আমাক তাৰমানে ইয়াৰ ভিতৰত এটাও শুদ্ধ নহয় কোনটো হুইচ ষ্টেটমেণ্ট কাৰেক্ট সুধিছে আমাক কিন্তু নান অফ 1, 2, 3 তাৰমানে এটাও আমাক কাৰেক্ট তো কুৱেশ্যনটো এনেকৈ আপোনাক ফচাব কিন্তু আপুনি ভাবিব যে এইটো মই শুদ্ধ কৰি থৈ আহিলোঁ কিন্তু আপুনি যেতিয়া আনচাৰ কি চাব তেতিয়া আপোনাৰ হৰ্চ উৰি যাব তাৰমানে তো সেইটো কাৰণে ভালকৈ কুৱেশ্যনটো পঢ়িব লাগে যিটো মই এতিয়া ভুলটো কৰিছিলোঁ এনিৱে তো ইয়াৰ কথাটো হ'ল যে এটাও আমাৰ শুদ্ধ নহয় চাম ইউনিয়ন টেৰিটৰিজ ৰিপ্ৰেজেণ্ট কৰা হয় ৰাজ্যসভাত হয়নে তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন আছে ইলেকশ্যন ডিছপিউট মেইনলি কোনে ডিচাইড কৰিব কোনে ছল্ভ কৰিব সেইটো কৰিব কোৰ্টে কৰিব কোৰ্টছ আৰু পাৰ্লিয়ামেণ্টক প্ৰেচিডেণ্ট লোকসভা আৰু ৰাজ্যসভাত থাকে অল ৰেভিনিউজ ৰিচিভ বাই ইউনিয়ন গভৰ্ণমেণ্ট যিমানবিলাক ৰেভিনিউ থাকিব যেনেকৈ টেক্স হৈ গ'ল বা বেলেগ ৰিচিট হৈ পেলাই হয়নে ফৰ কণ্ডাক্ট অফ গভৰ্ণমেণ্ট বিজনেছ আৰ ক্ৰেডিটেড টু যিমানখিনি পইচা সোমাব ক'ত সোমাব কোনটো ফাণ্ডত সোমাব সেইটো সোমাব ক'ত কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া আৰ্টিকল 266ত আছে প্ৰভাইডছ ফৰ দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া গভৰ্ণমেণ্টৰ ৰেভিনিউ হৈ গ'ল লোনছ হৈ গ'ল বা ৰিকভাৰী যদি কোনোবাই লোন লৈছিলে আৰু সেই লোনটো যদি দিছে তো সেইখিনি ক'ত সোমাব সদায় গভৰ্ণমেণ্টৰ কনচলিডেটেড ফাণ্ডত সোমাব যেনেকৈ আপোনালোকৰ ছাপ'জ যিকোনো বস্তুত বেলেগ বেলেগ ফাণ্ড থাকে আপোনাৰো থাকিব পাৰে ক'ৰবাত এডুকেশ্যন ফাণ্ড আছে বা ক'ৰবাত যেনেকৈ আপোনালোকে ভাগ কৰি লয় যে এইটো বাজেট বনাই লয় যে এইটো কাৰণে মই এইখিনি খৰচ কৰিম ঠিক তেনেকুৱা ইফ দ্য প্ৰাইম মিনিষ্টাৰ অফ দ্য ইণ্ডিয়া বিলংছ টু দ্য আপাৰ হাউচ অফ পাৰ্লিয়ামেণ্ট ইফ প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া বিলংছ টু দ্য আপাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট প্ৰাইম মিনিষ্টাৰ কি হয় আপাৰ হাউচত কি হয় বিলং কৰে she will not be able to vote in no confidence motion she will not be able to speak in the budget in the lower house she can statements only upper house তাৰমানে এটা আমাক কি দিছে এটা আমাক চিটুৱেশ্যন দিছে
যে আমি জানো যে প্ৰাইম মিনিষ্টাৰ আপাৰ হাউচৰ বিলং নকৰে, লোৱাৰ হাউচত থাকে। আৰু প্ৰাইম মিনিষ্টাৰ কি হ'ল, যদি প্ৰাইম মিনিষ্টাৰ যদি আপাৰ হাউচত থাকে তেতিয়া কি হ'ব? প্ৰাইম মিনিষ্টাৰ যদি আপাৰ হাউচত থাকে তেতিয়া অপশ্যনকেইটা আমাক দিছে। তেতিয়া দিছে যে তেখেতে কি ক'ব নোৱাৰিব, নট বি এবল টু ভোট ইন ন' কনফিডেন্স মোশ্যন। ন' কনফিডেন্স মোশ্যন কেতিয়া আহে? যেতিয়া যদি কোনোবাই ভাবে, যদি মেম্বাৰ্ছবিলাকে ভাবে যে চৰকাৰৰ ওচৰত বহুমত নাই, চৰকাৰৰ ওচৰত মেজৰিটি নাই, তেতিয়া ন' কনফিডেন্স মোশ্যন তেওঁলোকে ইছ্যু কৰিব পাৰে। আৰু তাত ভোট দিব নোৱাৰে বুলি কৈছে যদি তেওঁ আপাৰ ৰাজ্যসভাৰ মেম্বাৰ হয়, অৰ্থাৎ আপাৰ হাউচৰ প্ৰাইম মিনিষ্টাৰে। নেক্সট, নট এবল টু স্পীক ইন দ্য বাজেট ইন দ্য লোৱাৰ হাউচ। লোৱাৰ হাউচত বাজেট আহিলে তেওঁ মাতিব নোৱাৰিব। কেন মেক ষ্টেটমেণ্টছ অনলি ইন দ্য আপাৰ হাউচ। লোৱাৰ হাউচত মাতিব নোৱাৰিব। এণ্ড বিকেম এ লোৱাৰ হাউচ মেম্বাৰ উইদিন 6 months। এণ্ড হেজ টু বিকাম লোৱাৰ হাউচৰ মেম্বাৰ হ'ব লাগিব 6 মাহত। কোনটো কাৰেক্ট ষ্টেটমেণ্ট সেইটো আমাক কৈছে। তো এইটো হৈছে অপশ্যন নম্বৰ বি, ওৱান অনলি। অকল ওৱানটোহে কাৰেক্ট হয়, যে তেখেতে কি কৰিব নোৱাৰিব, যদি তেওঁ আপাৰ হাউচৰ মেম্বাৰ হয় তেখেতে তেতিয়া কি ক'ব নোৱাৰিব, ন' কনফিডেন্স মোশ্যনত ভোট দিব নোৱাৰিব। কাৰণ তেওঁ আপাৰ হাউচৰ মেম্বাৰ হয়, ন' কনফিডেন্স মোশ্যনত তেতিয়া ভোট দিব নোৱাৰিব। ঠিক আছে, সেইটোৱে হয়। বাকীকেইটা আমাৰ কি হয়, ইনকাৰেক্ট হয়। নেক্সট, ইয়াত কৈছে এই ৰাজ্যসভা মেম্বাৰ কেন প্ৰাইম মিনিষ্টাৰ। ৰাজ্যসভাৰ মেম্বাৰো কি হ'ব পাৰে, প্ৰাইম মিনিষ্টাৰ হ'ব পাৰে। তাৰমানে আপাৰ হাউচৰ মেম্বাৰো কি হ'ব পাৰে, আপাৰ হাউচৰ মেম্বাৰো প্ৰাইম মিনিষ্টাৰ হ'ব পাৰে। তেখেতে লোকসভাত মাতিব পাৰিব, কিন্তু কেনট ভোট ইন লোকসভা প্ৰচিডিংছ। লোকসভাৰ প্ৰচিডিংছত অকল ভোট দিব নোৱাৰিব। যেনেকৈ ধৰি লওক ন' কনফিডেন্স মোশ্যন, এনেকুৱা ধৰণৰ প্ৰচিডিংছত তেওঁ ভোট দিব নোৱাৰিব। চ' এইটো কনফিউজ হৈ নাথাকিব যে অকল লোকসভাৰ মেম্বাৰে প্ৰাইম মিনিষ্টাৰ হ'ব পাৰে, তেনেকুৱা কথা নহয়। আমাক দুটা ষ্টেটমেণ্ট দিছে, সেইটো হৈছে এক্সপেণ্ডিচাৰ চাৰ্জড অন দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া ইজ নট ছাবজেক্ট টু ভোট অফ পাৰ্লিয়ামেণ্ট। ৰিজন টু, এইটো কিয় নোৱাৰে আমাক ৰিজন দিছে যে ইট ইজ দ্য নেচাৰ অফ দ্য অব্লিগেটৰী পে'মেণ্ট। আমি এতিয়া দুইটা বস্তু চাব লাগিব, 4টা অপশ্যন দিছে, যে দুইটাই আমাক কাৰেক্টলি এক্সপ্লেইন কৰিছে নে নাই সেইটো আমাক দিছে। ইয়াৰ আনচাৰটো হৈছে যে অপশ্যন নম্বৰ এ, both A and R are true and R explains A। তাৰমানে যিটো ৰিজন দিয়া হৈছে সেইটোৱেই, যে এক্সপেণ্ডিচাৰ চাৰ্জ অন দ্য কনচলিডেটেড ফাণ্ডটো কি ফাণ্ড হয়, অলপ আগত আমি অলপ থুলমূলকৈ ডিছকাছ কৰিছিলোঁ। তাত যিখিনি এক্সপেণ্ডিচাৰ আহিব সেইটো পাৰ্লিয়ামেণ্টৰ ভোট অফ পাৰ্লিয়ামেণ্টৰ ক্ষেত্ৰত বা যি দুটা হাউচ আছে তাৰ মানে ভোটিঙৰ লগত কোনো সম্পৰ্ক নাই। কেলে? ইট ইজ দ্য নেচাৰ অফ দ্য অব্লিগেটৰী পে'মেণ্ট। কাৰণ এইটো কনচলিডেটেড ফাণ্ডৰ নেচাৰে সেইটো। ঠিক আছে, সেইটো কথাই ইয়াত কোৱা হৈছে, চিম্পল আৰু। নেক্সট, ইয়াত চাওক, চাৰ্জ এক্সপেণ্ডিচাৰ ইজ ডিছকাছড বাট নট ভোটেড আপন। This protects constitutional offices and obligations from the ordinary voting control. So, voting, ইয়াত আমাক ডাইৰেক্ট কৈছে যে ভোট অফ পাৰ্লিয়ামেণ্টৰ ভোটৰ লগত এইটো কোনো কনচলিডেটেড ফাণ্ডৰ কোনো ৰিলেশ্যন নাই। সেইটোৱে আমাক কৈছে যাতে এই বস্তুটো বচাবলৈ, প্ৰটেক্ট কৰিবলৈ, কনষ্টিটিউচনেল অফিচেছ যিমানবিলাক আছে সেইবিলাক প্ৰটেক্ট কৰিবলৈ, সেই বস্তুটো বচাবৰ কাৰণে এই বস্তুটো কৰা হৈছে, যে এইটো এটা নেচাৰ হয় অব্লিগেটৰী, যে কোনো ইয়াত হেৰিয়ৰ দৰকাৰ নাই। যেনেকৈ আমি অলপ পাইছিলোঁ যে প্ৰেচিডেণ্টৰ কোনো ধৰণৰ প্ৰায়ৰ ৰেকমেণ্ডেশ্যনৰ নহ'লেও সেইটো কৰিব পাৰি, আমি এটা পাইছিলোঁ কুৱেশ্যন। ঠিক তেনেকুৱা আমি এইটো কেতিয়াবা ডিটেইলছত ডিছকাছ কৰিম, যিবিলাক আমাৰ 110 আৰ্টিকল আছে, ধৰি লওক ফাইনেন্স বিল, মানি বিল, হয়নে, ফাইনেন্স বিল তাৰপিছত সেইবিলাক আমি ভালকৈ ডিছকাছ কৰিব লাগিব। একচুৱেলি মই এইখিনি ডিছকাছ অলৰেডি কৰা আছে, সেইকাৰণে মই আপোনাক কৈছোঁ যে 13 ঘণ্টীয়া ভিডিঅ'টো এবাৰ চাই লওক। ফাণ্ডামেণ্টেল ৰাইটছ আৰ গিভেন বাই কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ডেছক্ৰাইব। ফাণ্ডামেণ্টেল ৰাইটছে আমাক কি দিয়ে? আমাক গোটেইখিনি দিয়ে, যে ৰাইট টু ইকুৱেলিটি দিয়ে, আমাক শোষণৰ পৰা বচায়, আৰু ফ্ৰীডম আমাক দিয়ে, অল অফ দ্য এবভ। কনচিডাৰ দ্য পেয়াৰ্ছ ৰিগাৰ্ডিং চিফ মিনিষ্টাৰ্ছ অফ আছাম এণ্ড দেয়াৰ পলিটিকেল পাৰ্টি। অসমৰ চিফ মিনিষ্টাৰৰ ক্ষেত্ৰত আনৱাৰা টাইমুৰ অসম গণ পৰিষদ, গোলাপ বৰবৰা জনতা পাৰ্টি, বিমল প্ৰসাদ চলিহা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। কোনটো চিলেক্ট দ্য ইনকাৰেক্ট পেয়াৰ কৈছে, এইটো মনত ৰাখিব। কোনটো ভুল, সেইটো হৈছে অকল 1 নম্বৰটো ভুল। আনৱাৰা টাইমুৰ হৈছে কি, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ INCৰ লগত তেখেত জড়িত। বাকী দুটা আমাৰ কাৰেক্টে হয়। তলৰ কোনটো ষ্টেটমেণ্ট ৰিগাৰ্ডিং লিভিং, কালেক্টিং অফ ডিষ্ট্ৰিবিউশ্যন অফ ইনকাম টেক্স ইজ কাৰেক্ট, সেইটোৱে আমাক কৈছে। এইটো চিম্পল কুৱেশ্যন। সেইটো হৈছে কি, অপশ্যন নম্বৰ এইটো আমাৰ কাৰেক্ট। দ্য ইউনিয়ন লেভিজ কালেক্টছ ডিষ্ট্ৰিবিউশ্যন প্ৰচিডছ বিটুইন ইটছেল্ফ এণ্ড ষ্টেটছ। যে এইটো কি হয়, এনেকুৱা নহয় যে বাকীকেইটা অপশ্যন দেখিলে আমাক গম পাব যে যিখিনি কালেকশ্যন হ'ব, যিখিনি লেভিজ তেওঁলোকে পাব, গোটেইখিনি অকল চেণ্ট্ৰেলে থৈ দিয়ে, ইউনিয়নে যে থৈ দিয়ে। ইউনিয়ন মিনিংটো হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা চেণ্টাৰ, আপোনালোকে সেইটো ক'ব পাৰে। চ' অকল যে তেওঁলোকে থৈ দিয়ে তেনেকুৱা নহয়, অপশ্যন বিটো ইনকাৰেক্ট। তাৰপিছত তেওঁলোকে কি কৰে, এট্ৰিবিউটেল এমং ষ্টেটছ, এনেকুৱাও নহয়, হয়নে, কালেক্টে কৰিব নিজে।
তাৰপিছত অনলি চাৰ্চেছ অন ইনকাম টেক্স বিটুইন এইবোৰ একো নহয় তেওঁলোকে কি কৰে অল এবাউট কৈছিলোঁ মই ডিষ্ট্ৰিবিউট কৰিব বিটুইন ইটছেল্ফ তাৰমানে ইউনিয়নৰ মাজত আৰু ষ্টেটৰ মাজত একেবাৰে চিম্পল আৰু সেইটো কোনে কৰিব ফাইনেন্স কমিশ্যনে আৰু তেওঁলোকে ডিচাইড কৰিব যে কিমান পাৰ্চেণ্ট শ্বেয়াৰ কৰা হ'ব উইথ ষ্টেটছ দ্য ফাংচন বা ফাংচনছ অফ দ্য ফাইনেন্স কমিশ্যন ফাইনেন্স কমিশ্যনৰ কি কাম আছে অলপ আগত কৈছোঁ সেইটো হৈছে কি 2 and 3 তাৰমানে বিটুইন ষ্টেট শ্বেয়াৰ কৰিব টেক্সেছ আৰু 3টো হৈছে কনচিডাৰ এপ্লিকেশ্যন ফৰ গ্ৰাণ্ট ইন ইটছ অলপ আগত আমি পাইছিলোঁ ধুনীয়াকৈ লিখা আছিলে যে কিমান পাৰ্চেণ্ট শ্বেয়াৰ কৰিব লাগিব সেইটোতো ৰেকমেণ্ড কৰিবই তাৰ লগতে আৰু কি কৰিব যে কাক কিবি গ্ৰাণ্ট দিব লাগে কোনখিনি ষ্টেটক গ্ৰাণ্টছ যদি কাৰোবাক লাগে তেতিয়া সেইটো তেওঁলোকে ডিচাইড কৰিব কনচিডাৰ দ্য ষ্টেটমেণ্টছ অন চেলিয়েণ্ট ফিচাৰ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ বৈশিষ্ট্য কি হয় ইট ইজ ৰিজিড ইট হেজ ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট ইট হেজ এম্পল ব্লেণ্ড অফ ৰিজিডিটি এণ্ড ফ্লেক্সিবিলিটি আমাৰ সংবিধানখন ইমান কঠোৰ নহয় কিন্তু ইমান ফ্লেক্সিবলি নহয় যে এখন পটককৈ কোনোবাই তাক বেন কৰি দিব ঠিক আছে তো সেইটো অপশ্যন নম্বৰ 3টো আমাৰ কাৰেক্ট হয় ডেট মিনছ সেইটো আমাৰ 2 and 3 অপশ্যন নম্বৰ ডি 3টো যদি কাৰেক্ট হয় আপোনালোকে গম পালে ৰিজিডিটি আছে তাত কঠিনতাও আছে আৰু কোমলতাও আছে তাৰমানে এনেকুৱাও নহয় যে পটককৈ ভাগি যাব এনেকুৱাও নহয় যে তাক বৰ হেৰিও নহয় টানো নহয় তো 2 and 3 দুয়োটাই আমাৰ কাৰেক্ট হয় এইকেইটাতো আমাৰ আঁতৰিয়ে গ'ল যেতিয়া আমি 3টো কাৰেক্ট বুলি গম পালোঁ কাৰেক্ট আমাক সুধিছিলে তো 2 and 3 2টো কি আছিলে যে ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট যেনেকৈ মই কৈছোঁ যে চেণ্টাৰ এণ্ড ষ্টেট আছে আৰু চেণ্টাৰ এণ্ড ষ্টেটৰ মাজত কি আছে আমাৰ ডিষ্ট্ৰিবিউশ্যন অফ পাৱাৰ্ছ আছে পাৰ্লিয়ামেণ্ট ইজ এম্পাৱাৰ টু অল্টাৰ দ্য বাউণ্ডাৰীজ অফ এনি এক্সিষ্টিং ষ্টেট অফ ইণ্ডিয়া আমাৰ পাৰ্লিয়ামেণ্টৰ ওচৰত পাৱাৰ আছে যে আমাৰ ষ্টেটৰ ছাপ'জ অসমৰ যিখন মেপ আছে অসমৰ মেপখন এনেকুৱা ছাপ'জ তো অসমৰ মেপখন আঁতৰাই পেলাই এনেকুৱা কৰি দিম অবভিয়াছলি তেওঁলোকে এইটো কৰিব পাৰে পাৰ্লিয়ামেণ্ট কেন অল্টাৰ ষ্টেট বাউণ্ডাৰীটো আঁতৰাব পাৰে আৰু ৰিজলিউশ্যন অফ দ্য ষ্টেট লেজিছলিভ এছেম্বলি অন দ্য ৰেকমেণ্ডেশ্যন অফ দ্য প্ৰেচিডেণ্ট তো ইয়াৰ দুইটাই আমাৰ কি হয় কাৰেক্ট সুধিছিলে দুইটাই আমাৰ কি হয় কাৰেক্ট হয় পাৰ্লিয়ামেণ্ট মে make any language in use in a state or Hindi is the official language of the state. The official language acts as a English should be used for communication between union and a non-Hindi states. Official language কি হয় আমি সেইটো জানিব লাগিব অফিচিয়েল লেংগুৱেজ মানে কোনো ধৰণৰ ষ্টেট লেংগুৱেজৰ কথা কোৱা নাই আৰু তাৰ ওপৰতে আমাৰ দুটা ষ্টেটমেণ্ট আছে আৰু আমাক সুধিছে কোনটো কাৰেক্ট হয় সেইটো হৈছে আমাৰ অনলি 2টোহে কাৰেক্ট 1টো আমাৰ কাৰেক্ট নহয় পাৰ্লিয়ামেণ্ট মে ইয়াত চাওক আণ্ডাৰ আৰ্টিকল 345 ষ্টেট লেজিসলেচাৰ ডিচাইড কৰিব ষ্টেটে ডিচাইড কৰিব যে অফিচিয়েল লেংগুৱেজ এখন ষ্টেটৰ কি হয় ইংলিছ কণ্টিনিউছ ফৰ ইউনিয়ন কমিউনিকেশ্যন উইথ নন হিন্দী ষ্টেটছ তাৰমানে যিটো আমাৰ ষ্টেটমেণ্ট 2ত কোৱা হৈছে সেইটো আমাৰ কাৰেক্ট হয় অকল ষ্টেটমেণ্ট 1টো আমাৰ ইনকাৰেক্ট ইয়াত কি কৈছে যে পাৰ্লিয়ামেণ্ট মে মেক এনি লেংগুৱেজ ইন ইউজ ষ্টেটত কি লেংগুৱেজ ইউজ হ'ব এইটো পাৰ্লিয়ামেণ্টে ডিচাইড নকৰে দ্য কনষ্টিটিউশ্যন প্ৰভাইডছ ডেট এইটো কাৰ ওপৰত আমাক কৈছে ইলেকশ্যনৰ ওপৰত আমাক ষ্টেটমেণ্ট দিছে দ্য কনষ্টিটিউশ্যন প্ৰভাইডছ ডেট ইলেকশ্যনছ টু দ্য লোকসভা এণ্ড ষ্টেট এছেম্বলিজ আৰ হেল্ড অন দ্য বেচিছ অফ ইউনিভাৰ্চেল এডাল্ট চাফ্ৰেজ দ্য কনষ্টিটিউশ্যন ষ্টিপুলেটছ ছেপাৰেট ইলেক্ট্ৰেল পলছ ফৰ পাৰ্লিয়ামেণ্ট এণ্ড দ্য ষ্টেট এছেম্বলি ইলেকশ্যনছ কোনটো কাৰেক্ট আমাক সুধিছে এইটো হৈছে অনলি 1 1টো আমাৰ কাৰেক্ট হয়নে আৰু 326 এডাল্ট চাফ্ৰেজ মানে হৈছে আমি 18 বছৰ প্লাছ হৈ গ'লে আমি কি হ'ব পাৰোঁ ভোট দিব পাৰোঁ 2টো আমাক কি কৈছে যে ষ্টিপুলেটছ ছেপাৰেট ইলেক্ট্ৰেল ৰুলছ আমাৰ কোনো ধৰণৰ ছেপাৰেট আমাৰ ইলেক্ট্ৰেল ৰুলছ আমাৰ নাই এটা আমাৰ জেনেৰেলে আছে 1 জেনেৰেল আপোনাৰ ভোটাৰ কাৰ্ড এখনেই আছে সেইখনে আপুনি যিকোনো ইলেকশ্যনত আপুনি পাৰ্টিচিপেট কৰিব পাৰে বা ভোট দিব পাৰে ছেপাৰেট কমিউনেল ইলেক্ট্ৰেট আমাৰ নাই যে হিন্দুৰ কাৰণে কিবা বা মুছলিমৰ কাৰণে কিবা তেনেকুৱা ধৰণৰ নাই আৰু নট পাৰ্মিটেড যেনেকৈ আমাৰ ছিংগল চিটিজেনশ্বিপ আছে আৰু চব ইকুৱেল চিটিজেনশ্বিপলৈ অকল ইকুৱেল এমাউণ্ট অফ ভোট আছে 1 person is equal to 1 vote. In which situation can the joint sitting of the House of the Parliament can be summoned? কোনটো চিটুৱেশ্যনত জইণ্ট চিটিং হ'ব পাৰে অলপ আগত আমি পাইছিলোঁ জইণ্ট চিটিঙৰ ক্ষেত্ৰত হয়নে সেইটো হৈছে কি 2, 3 and 4 অপশ্যন নম্বৰ চিটো আমাৰ কাৰেক্ট কনষ্টিটিউশ্যন এমেণ্ড কৰিবলৈ জইণ্ট চিটিং হ'ব নোৱাৰে অলপ আগত কৈছিলোঁ অৰ্ডিনেৰী বিলৰ ক্ষেত্ৰত আহিব পাৰে আৰ্টিকল 368ত এইবিলাক নাহে 2, 3 and 4 আমাৰ কাৰেক্ট হয় আমাক সেইটোৱে সুধিছে যে when a bill has been pending in other house for more than 6 months যদি কোনোবা এটা হাউচত লোকসভা বা ৰাজ্যসভাত এখন বিল যদি পেণ্ডিং হৈ আছে যে 6 month 6 মাহতকৈ বেছি যদি বাঢ়ি গ'ল যদি এখন হাউচে পাছ কৰি দিলে ছাপ'জ লোকসভাত পাছ কৰি দিলে আৰু লোকসভাৰ পিছত ৰাজ্যসভালৈ গ'ল কিন্তু ৰাজ্যসভাত 6 মাহতকৈ বেছি হৈ গ'ল তেতিয়া জইণ্ট চিটিং হ'ব পাৰে when both houses disagree on amendments to a bill যেতিয়া কোনোবা এখন হাউচত
মানে লোকসভা ৰাজ্যসভাই দুইটাই যদি কোনোবা এখন বিলক কি কৰে ৰিজেক্ট কৰে বা ডিসএগ্ৰি কৰে when a bill is passed by one house and rejected by the other যদি এখন সাপোজ লোকসভাই পাছ কৰি দিলে আৰু কিন্তু ৰাজ্যসভাই ডিনাই কৰি দিলে বা ৰিজেক্ট কৰি দিলে তেতিয়া জইণ্ট সিটিং হ'ব পাৰে জইণ্ট সিটিং মিনিংটো কি যে লোকসভা ৰাজ্যসভাৰ যিসকল মেম্বাৰ আছে তেওঁলোকে একেলগে বহি পেলাই ডিচিশ্যন ল'ব আৰু সেইটো আৰ্টিকল ক'ত আছে আৰ্টিকল 108 হেতুতে লিখা আছে যে জইণ্ট সিটিংৰ কথা ঠিক আছে এটো মই কৈছিলো যে অৰ্ডিনাৰী বিলৰ ক্ষেত্ৰত জইণ্ট সিটিং আহিব এটো কোন ধৰণৰ কনস্টিটিউশনাল এমেন্ডমেন্ট বিলৰ ক্ষেত্ৰত জইণ্ট সিটিংৰ কথা নাহে which statement is correct about article 21A article 21A হৈছে আমাৰ কি আছিল right to education হেতু আপোনালোকে গম পায় মানে যে ইয়াত কোৱা হৈছে যে state shall endeavor to provide early childhood care লাগিব আৰু education লাগিব গোটেই চিলড্ৰেনক 6 বছৰলৈকে আৰু ইয়াত কোৱা হৈছে যে it is a fundamental duty of every guardian যে right to education আমি fundamental rights এড কৰিলো হয় মৌলিক অধিকাৰ আমি এড কৰিলো তাৰ লগতে আমি এটা মৌলিক কৰ্তব্য এড কৰিলো যেহেতু আগতে 10টা আছিল তাৰ লগতে এটা আৰু এড কৰিলো যে যিজন গাৰ্জেন যিজন পেৰেন্টছ আছে তেখেতৰ এটো ডিউটি ফান্ডামেন্টাল ডিউটি যে হে মৌলিক কৰ্তব্য যে যাতে সেই শিশুটোক তেওঁ কি কৰে এডুকেশ্যন প্ৰভাইড কৰে অৰ্থাৎ শিক্ষানুষ্ঠানলৈ লৈ যায় বা যিখিনি হেল্প লাগে তেওঁ কৰে The state shall provide free and compulsory education যে 6 বছৰৰ পৰা 14 বছৰলৈকে ফ্ৰী এণ্ড কম্পালসৰি এডুকেশ্যন দিব তো ইয়াৰ আনসাৰটো হৈছে only 3 কোনটো আমাক কি সুধিছিলে the statement is correct কোনটো correct আমাক হেতু সুধিছিলে only 3 যে the state shall provide free and compulsory education দিব তো ইয়াত চাওক এতিয়া আৰ্টিকল 21A কথা কোৱা হৈছে কিন্তু ফান্ডামেন্টাল ডিউটিৰ কথা কোৱা হৈছে আৰ্টিকল আমাৰ ষ্টেটমেন্ট 2 এটো আমাৰ কাৰেক্ট হয় কিন্তু ফান্ডামেন্টাল ডিউটি কেতিয়াও আমি জানো যে ফান্ডামেন্টাল ডিউটি ক'ত আছে 51(8) আছে তো হেতু 21(8) অহাটো কোনো অপচনে নাই যেহেতু এই কোৱেশ্চনটো সুধিছে আমাৰ কিহৰ ওপৰত আৰ্টিকল 21A ওপৰত হয়নে আৰ্টিকল 21A ওপৰত সুধিছে সো হেতু কাৰণে অপচন নাম্বাৰ 2 টো আমাৰ কাৰেক্ট নহয় কাৰণ এই বস্তুটো ফান্ডামেন্টাল ডিউটিৰ কথাটো আৰ্টিকল 21(8) লিখা নাই পেৰেন্টছৰ কথাটো কাৰণ আৰ্টিকল 21(8) লিখি দিয়াৰ লগে এটো ফান্ডামেন্টাল ডিউটি হৈ নাথাকে এটো ফান্ডামেন্টাল ৰাইটস হৈ যাব তো হেতুটো ইনকাৰেক্ট হৈ গ'ল তাৰ পিছত আৰ্টিকল 21A টোৱে কি কৰিব ফ্ৰী আৰু কম্পালসৰি এডুকেশ্যন দিব গভৰ্ণমেণ্টে 6 ৰ পৰা 14 লৈকে আৰু আৰ্লি চাইল্ডহুড কেয়াৰ দিব আন্ডাৰ আৰ্টিকল 45 এটো মৌলিক অধিকাৰ নহয় আপুনি আৰ্লি চাইল্ডহুড কেয়াৰ যদি এটা দি দিয়ে এতিয়া এটো মৌলিক অধিকাৰ বনি যাব আৰু আপুনি হেতু কোৰ্টত যাব পাৰিব তেনেকুৱা কথা নহয় হেতু কোড আছে হেতু এগেইন ডিপিএছপিত আছে ঠিক আছে আৰ্টিকল 45 আৰু যেটো অবভিয়াসলি মই পেৰেন্টাল ডিউটি কথা যেটো কৈছো 51 কে একচুয়ালি কে নাম্বাৰত আছে মানে এটো সো আৰ্টিকল 51(8) আমাৰ মৌলিক কৰ্তব্যসমূহ আছে তাত এই বস্তুটো আছে তো 1 টো ইনকাৰেক্ট হয় 2 টো ইনকাৰেক্ট হয় ঠিক আছে ইনকাৰেক্ট হয় কিহৰ কাৰণে ইনি ষ্টেটমেন্টটো কাৰেক্ট হয় কিন্তু আৰ্টিকল 21(8) হেবিলাক বস্তু নাই ইয়াত কৈছে কনসিডাৰ দা কান্ট্ৰিজ কানাডা ইটালী জাপান ফ্ৰান্স ইয়াত কৈছে যে হাউ মেনি অফ দা এবভ কান্ট্ৰিজ হেভ এ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট ওপৰ কোনখন কান্ট্ৰিত কি আছে পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট আছে হেতু আছে only 3 তিনিখনত আছে কোনোবা এখনত নাই আৰু কোনখনত নাই কানাডা ইটালী জাপানতটো আছে ফ্ৰান্সত নাই ফ্ৰান্সত কি বুলি কোৱা হয় সেমি প্ৰেসিডেন্সিয়েল সিস্টেম আছে ইয়াত কৈছে which of the following schemes were announced in the union budget 2025-26 কোন কেইটা স্কিম এনাউন্স কৰা হৈছিল হেতু আছে 1 2 3 গোটে তিনিটাই কৰা হৈছিল হেতু আছে প্ৰাইম মিনিষ্টাৰ ধান্য কৃষি যোজনা rural prosperity and resilience program bharatiya bhasha pustak scheme which countries are members of BIMSTEC or নাম আপোনালোকে শুনিছে BIMSTEC or কোনখিনি কান্ট্ৰি আছে হেতু আমাক সুধিছে তো 1 3 and 4 1 3 and 4 1 3 and 4 পাকিস্তান তাত নাই obviously ইয়াত পি দেখিছে জানো নাই এটো জেনাৰেল কোৱেশ্চন ইয়াতটো আপোনালোকে কিন্তু ইয়াত এনো নাই কিন্তু আপোনালোকে গম পালে যে কি আছে নেপাল আছে which countries are members তো BIMSTEC ত actually আছে কি বাংলাদেশ ভুটান ইন্ডিয়া মিয়ানমাৰ নেপাল শ্ৰীলংকা থাইল্যান্ড পাকিস্তান ইজ নট এ মেম্বাৰ পাকিস্তান পি টো যদিও নাই আপোনালোকে পাকিস্তান নাই বুলি গম পালে কিন্তু নেপালৰ ইয়াত হেৰিটো নাই আখৰটো নাই তো তাৰ ডেট ডাজন্ট মিন যে নেপালটো মেম্বাৰ নহয় নেক্সট কনসিডাৰ দা ষ্টেটমেন্টছ এবাউট সাসপেনশন অফ গভৰ্ণমেণ্ট সাৰ্ভেণ্টক যদি সাসপেন্ড কৰিবলৈ হয় তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে only 2 আমাৰ কাৰেক্ট হয় ইনকাৰেক্টটো আমাক সুধিছিলে only 2 টো ইনকাৰেক্ট বাকিটা কাৰেক্ট গিটা চাই লওঁ যে suspension cannot exceed 3 months if memorandum of charges is not served যে কিখিনি চাৰ্জেছ লাগিছিলে তাৰ মেমৰেন্ডামখন লাগিব যদি হেখন মানে দেখুৱা নহয় তেতিয়াহ'লে
3 মাহতকৈ বেছি সাসপেনশন হ'ব নোৱাৰে A government servant detained in custody for 48 hours is deemed suspended যে a government servant detained in custody for over 48 hours 48 hours কে বেছি তাই কি কৰিব নোৱাৰে কাস্টডি ল'ব নোৱাৰে তো কথাটো হ'ল কি অনলি 2 টো আমাৰ কি হয় ইয়াত ইনকাৰেক্ট হয় বাকি দুটা কাৰেক্ট হয় ইয়াত 2 টোত কি কৈছিলে সাসপেনশন ইজ এ মাইনৰ ফৰ্ম অফ পানিশমেন্ট এটো তেনেকুৱা ধৰণৰ কোনো কথা নাই Consider the statements regarding the Regulating Act 1773 1773 Regulating Act আছিলে আৰু তাত কিছুমান statement আছে actually এটো history question তথাপি পলিটি লগতো জড়িত It was the first step of the British government to control regulate East India Company affairs East India Company আমাৰ ভাৰতবৰ্ষত আছিলে আৰু East India Company টো কোনে EIC কোনে কন্ট্ৰোল কৰি আছিলে British government হগল আৰু সেই British government কন্ট্ৰোল কৰিবলৈ Regulating Act 1773 আনিছিলে বুলি কোৱা হৈছে It made company servants private commerce illegal. It established Office of the Governor General in Bengal. আৰু Supervisory Authority over Bombay and Madras. তো তলৰ কোনকেইটা কাৰেক্ট হেতু আমাক কৈছে 1 2 3 গোটেইকেইটা আমাৰ কাৰেক্ট হয় ডেফিনেটলি সো 1773 তাত মেইনলি কি আহিলে পাৰ্লিয়ামেন্টাৰী কন্ট্ৰোল আহিলে আৰু কোম্পানী যেটো ৰুল মানে EIC ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী যেটো ৰুল তাৰ ওপৰত মানে এটা কন্ট্ৰোল অথৰিটি আহিলে হেতু হৈছে ব্ৰিটিছ গভৰ্ণমেণ্ট মানে তেওঁলোকে আৰু ৰেগুলেট কৰিবলৈ মানে আৰু কিছুমান ল বনালে এণ্ড ৰিঅৰ্গানাইজ দ্য বেংগল গভৰ্ণৰক ৰিঅৰ্গানাইজ কৰিলে বেংগল গভৰ্ণৰ গৈ পেলাই কি হৈ গ'ল গভৰ্ণৰ জেনেৰেল হ'ল আৰু কিছুমান ছুপাৰভাইজৰী তেওঁলোকক আৰু পাৱাৰ দিলে ঠিক আছে এজ পাৰ দ্য ৰাইট টু এডুকেশ্যন এক্ট সেইখিনি কথা মই ডিছকাছ কৰি থোৱা আছে যিমানখিনি এক্ট আছিলে এজ পাৰ দ্য ৰাইট টু এডুকেশ্যন এক্ট যিটো আৰ্টিকল 21A which are prohibited physical punishment screening test for admission private tuition by teachers capitation fee কোনটো prohibited হেতু আমাক কৈছে এটো obviously গুটেগিটাই prohibited আপোনালোকে পঢ়িয়ে গম পাব physical punishment হ'ব নোৱাৰে তো 1 to 2 গলে ইয়াতো গল থাকিলে 2 or 4 স্ক্ৰিনিং টেষ্টৰ কথা কোনো ইয়াত মেনশন নাই 2 to 2 গলে আৰু হেতু যদি আপোনালোক মানে capitation fee হেতু কথাটো কোনো নাহে আপুনি ৰাইট টু এডুকেশ্যন ফান্ডামেন্টাল ৰাইটছত দিলে আৰু ইয়াত capitation fee এটা ফিজৰ কথা আহিলে হেতুটো হ'বই নোৱাৰে দ্যাট মিন্স গুটেগিটাই কি হয় prohibited গুটেগিটা আমাৰ স্টেটমেন্ট কোনো ধৰণৰ তাত একো নাই তো ইয়াত আমাক কৈছে which statement is correct about leave ছুটিৰ কথা কোৱা হৈছে গভৰ্ণমেণ্ট সাৰ্ভেন্টৰ ক্ষেত্ৰত গভৰ্ণমেণ্ট সাৰ্ভেন্টে যেটা ছুটি ল'ব কোনটো কাৰেক্ট হয় তো এই আনসাৰটো হৈছে লিভ এটা কি হয় প্ৰিভিলেজ হয় কোনো অধিকাৰ বা এন্টাইটেলমেন্ট দিয়া নহয় এটো হৈছে এটা প্ৰিভিলেজ টাইপৰ only 3 is আমাৰ কাৰেক্ট কনসিডাৰ দ্য স্টেটমেন্টস ৰেফাৰেন্স টু আসাম লিভ ৰুলস আসাম ৰুলস বুলি এখন কিছুমান ৰুলস আছে কেতিয়া ছুটি ল'ব পাৰে কেনে ধৰণৰ ছুটি ল'ব পাৰে হেতু কথা আছে কোনখিনি কাৰেক্ট হয় হেতু আমাক খুদিছে হেতু হৈছে both 1 and 2 এটো আপোনালোকে ইমান ইম্পৰ্টেন্ট নহয় ব্ল্যাক কোৱেশ্চন মানে স্পেশালি ইন্ডিয়ান পলিটি ক্ষেত্ৰত তো 1 and 2 আমাৰ কি হয় কাৰেক্ট হয় তথাপি এবাৰ চাই থওক যে দুইটাই কাৰেক্ট হয় লিভৰ যেতিয়া লিভ হ'ব গভৰ্ণমেণ্ট সাৰ্ভেন্ট ৰিমেইনছ আন্ডাৰ আসাম কন্ডাক্ট ৰুলস তাৰ আন্ডাৰ থাকিব এক্সট্ৰাঅৰ্ডিনাৰী লিভ ইজ লিভ উইদাউট পে যদি তাতকৈ যদি বেছি লিভ লয় তেতিয়াহ'লে লিভ উইদাউট পে তেতিয়াহ'লে তেওঁ স্যালাৰি নাপাব মেটাৰনিটি লিভৰ ক্ষেত্ৰত ওমেন এমপ্লয়িজ উইথ লেছ দেন 2 সাৰ্ভাইভিং চিলড্ৰেন available maternity leave may be availed for only 90 days so your answer is only one কোনো ধৰণৰ 90 days the period is more than 90 days 90 days কথা নহয় 6 months under the right to information RTI which information is exempted from disclosure তাৰ মানে কোনটো ইনফৰমেশন আমি দিব নোৱাৰো এটো হৈছে only one তাৰ মানে জিটোৱে কাৰবাৰ sovereignty কাৰবাৰ integrity of India mainly affect কৰে সেই বস্তুটো আমি ডিসক্লোজ কৰিব নোৱাৰো বাকি records of hearing in a court of law কিছুমান hearing or records বা detail of procurement orders by government departments হেবিলাক ডিসক্লোজ কৰিব পৰা যায় নেক্সট আমাক খুদিছে ৰাষ্ট্ৰীয় আৱিষ্কাৰ অভিযান এটা স্কিমৰ ক্ষেত্ৰত এটো আমাক খুদিছে তলৰ কোনটো স্টেটমেন্ট কাৰেক্ট ইয়াৰ আনসাৰটো হৈছে only one it has been set up by ministry of education government হেতু সেট আপ কৰিছিলে আৰু টাৰ্গেট হৈছে 6 বছৰ বা 18 বছৰ যিসকল চিলড্ৰেন আছিল আৰু বাকিটো আমাৰ এটো কাৰেক্ট নহয় ইট এক্সক্লুসিভলি এপ্লিকেবল টু ৰিসাৰ্চ স্কলাৰছ কোনো কথা নাই obviously 6 বছৰ বা 18 বছৰ আহিলে তেতিয়ালে ৰিসাৰ্চ স্কলাৰ আহিব নোৱাৰে তাৰপিছত PMC যেটো স্কিম আছে হেতুৰ ওপৰত দুটা স্টেটমেন্ট আছে PMC schools will be only English medium schools directly under the central government এটো ধৰণৰ কোনো কথা নাই ইংলিশ মিডিয়াম স্কুলৰ ক্ষেত্ৰত
PMC মানে হৈছে এইটো যিটো স্কিম আছিলে মই এনেই কৈ দিছোঁ যে এইটো হৈছে যে যিবিলাক আমাৰ প্ৰেজেণ্টলি যিবিলাক স্কুল আছে সেই স্কুলবিলাক আৰু আপগ্ৰেড কৰি দিয়া হ'ব আৰু সেইটোৱে স্কিমটো PMC schools will be set up only in aspirational districts আৰু সেইটো হৈছে neither 1 and 2 aspirational মানে যিসকল aspirational মানে যিখিনি বেকৱাৰ্ড ডিষ্ট্ৰিক্ট আছে সেইখিনিতে অকল PMC চলিব তেনেকুৱা কোনো কথা নাই কোনটো কাৰেক্ট কোনো এটাও কাৰেক্ট নহয় সেইটোৱে ইয়াত চাওক PMC aims to upgrade existing schools যিখিনি বৰ্তমান স্কুল আছে ইয়াৰ ওপৰত এটা কিছুমান কেছো হৈছিলে যে কেছ মিন্স কি যে কোনোবা এখন ষ্টেটে PMC তো তেওঁলোকে স্কিমটো লোৱা নাছিলে কাৰণ কেলে তেওঁলোকে কৈছিলে যে অলৰেডি আমি ইমান কষ্ট কৰি পেলাই স্কুলখন বনাইছোঁ যে ষ্টেট গভৰ্ণমেণ্টে স্কুল তেওঁলোকে বনাইছে গভৰ্ণমেণ্ট স্কুল আৰু সেইখনকে আপগ্ৰেড কৰি পেলাই আকৌ PMC নাম দিয়া PMৰ নাম দিয়া সেইটো কথা লৈ কিছুমান কণ্ট্ৰভাৰ্চি আছিলে এটা নিউজ আছিলে বহুত আগতে তো কথাটো হ'ল কি যে PMC কথাটো হ'ল যে এক্সিষ্টিং যিবিলাক স্কুলছ আছে গভৰ্ণমেণ্ট স্কুল সেইখিনি কি কৰিব তেওঁলোকে মডেল স্কুলত পৰিণত কৰিব আৰু আপগ্ৰেড কৰিব আৰু সেইটো কোনো ধৰণৰ ইংলিছ মিডিয়াম স্কুলৰ লগত কথা নাই বা এছপাইৰেশ্যনেল ডিষ্ট্ৰিক্ট বা এছপাইৰেশ্যনেল মানে হৈছে যে যিবিলাক বেকৱাৰ্ড ডিষ্ট্ৰিক্ট আছে সেইবিলাকতে যে অকল এপ্লিকেবল হ'ব তেনেকুৱাও কোনো কথা নাই ইউনিফৰ্ম চিভিল কোড UCC ক্ষেত্ৰত কোনটো ভেৰি ইম্পৰ্টেণ্ট কোনটো টপিক আমাৰ কি হয় কাৰেক্ট হয় সেইটো আমাক সুধিছে কোনটো চেণ্টেন্স বা কোনটো ষ্টেটমেণ্ট আৰ্টিকল 44ত কি কৰা হৈছে এইটো আছে ষ্টেটক যে চিকিউৰ চিটিজেনছ এজ এ UCC থ্ৰু আউট ইণ্ডিয়া various communities under Hindu law urge the government of India to implement UCC. UCC uniformly applicable to all religious communities. কোনটো কাৰেক্ট হয় সেইটো দিছে অবভিয়াছলি এইটো আমাৰ অকল 1 টো কাৰেক্ট হয় আৰ্টিকল 44ত কি আছে আমাৰ DPSP আৰু সেইটো আমাৰ কি আছে ইউনিফৰ্ম চিভিল কোড ইণ্ডিয়া ডাজ নট কাৰেণ্টলি হেভ এ ইউনিফৰ্ম চিভিল কোড ফৰ অল কমিউনিটিজ তেনেকুৱা ধৰণৰ কোনো একো নাই আফটাৰ দ্য পেহেলগাম টেৰৰ এটেক পেহেলগাম টেৰৰ এটেক হৈ গৈছিলে ইণ্ডিয়া এনাউন্স একশ্যন এগেইনষ্ট পাকিস্তানৰ লগত অলপ যুদ্ধ টাইপ হৈছিলে তাত আমাক কৈছে which action was announced in this list তলৰ কোনটো একশ্যন এনাউন্স কৰা হৈছিলে এইটো ছাছপেনশ্যন অফ ইণ্ডাছ ৱাটাৰ ট্ৰিটি যে ইণ্ডাছ যিখন ৰিভাৰ আছিলে তাৰ ৱাটাৰ যিটো ট্ৰিটি আছিলে এটা সন্ধি কৰা হৈছিলে সেইটোৱে কি হৈছিলে ছাছপেণ্ড কৰা হৈছিলে বুলি মানে সেইটো একশ্যন মেইনলি সেই একশ্যনটো লোৱা হৈছিলে যেতিয়া পেহেলগাম এটেকটো হৈছিলে The Indus Water Treaty was signed কেতিয়া সাইন হৈছিলে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত কাৰ মাজত ইণ্ডিয়া আৰু পাকিস্তান আৰু কোনটো ডেট আছিলে সেইটো হৈছে 19 ছেপ্টেম্বৰ 1960 যেহেতু পেহেলগাম এটেকটো তেতিয়া নিউজত আছিলে আৰু তাৰ ওপৰত বেছ কৰি পেলাই এই কুৱেশ্যনটো সোধা গৈছিলে The concept of digital public infrastructure সেইটো হৈছে DPI has gained significant traction globally which are the key characteristic of DPI actually DPI মানে হয় কি সেইটো আমাক সুধিছে তাৰ আনসাৰটো হৈছে 1 and 3 One to say interoperable systems allowing seamless data exchange and services, basically digital data mani gom paise, only standards of protocol fostering innovations and inclusions. DPI hoise ki is a built on interoperability, open standards, inclusive digital architecture. Digitally আপোনালোকে যিমানখিনি বস্তু দেখিছে আমি ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগে যেনেকৈ আপোনালোকে এতিয়া ধৰি লওক UPI দেখিছে হয়নে ঠিক বেলেগ আৰু আছে আমাৰ ইট নিড নট বি এক্সক্লুচিভ গভৰ্ণমেণ্ট ওন্ড কোনো ধৰণৰ গভৰ্ণমেণ্ট ওন্ড নহ'লেও হ'ব কিছুমান লিমিটেড প্ৰাইভেট অৰ্গেনাইজেশ্যনো পাৰ্টিচিপেট কৰিব পাৰে নেক্সট কনচিডাৰ দ্য ষ্টেটমেণ্টছ এবাউট ফাণ্ডামেণ্টেল ডিউটিজ ইন দ্য কনষ্টিটিউশ্যন ফাণ্ডামেণ্টেল ডিউটিজ আমাৰ ক'ত আছে অলপ আগত মই বহুত ধুনীয়াকৈ কৈছিলোঁ 1, 3, 4টো আমাৰ কাৰেক্ট এইটো আমাৰ কাৰেক্ট নহয় কিয় কাৰেক্ট নহয় দিজ আৰ এনফৰ্চেবল বাই ল আমি কোনোবাই যদি ফাণ্ডামেণ্টেল ডিউটিজ অৰ্থাৎ মৌলিক কৰ্তব্য পালন নকৰে তেতিয়াহ'লে আমি কোৰ্টত গ'লে লাভ নাই সেইটো এনফৰ্চেবল নহয় আমি এনফৰ্চ কৰিব নোৱাৰোঁ যে য়েছ এইটো তই কৰিবই লাগিব কিন্তু আমাৰ এইটো মৌলিক কৰ্তব্য এণ্ড মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যাতে আপোনালোকে এইকেইটা কাম কৰে মৌলিক কৰ্তব্য আপোনালোকে মানি চলে দ্য প্ৰিএম্বল অফ দ্য কনষ্টিটিউশ্যন কেনেকৈ ষ্টাৰ্ট হয় আপোনালোকে যদি প্ৰিএম্বল পঢ়িছে প্ৰস্তাৱনা We the people of India having solemnly resolved to constitute India into a sovereign, socialist, secular, democratic republic এনেকৈ আছে আৰু which terms কোনটো টাৰ্ম এড কৰা হৈছিলে এইটো কুৱেশ্যন অলপ আগত আকৌ আমাক সোধা গৈছিলে মানে ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ অপশ্যন বিটো আমাৰ কাৰেক্ট ইণ্টিগ্ৰিটি শব্দটো আছিলে কিন্তু এইটো ইয়াত আমাৰ অপশ্যনত দিয়া নাই তো ইণ্টিগ্ৰিটি which of the following D abbreviations correctly presents নীতি আয়োগ নীতি আয়োগৰ ফুল ফৰ্মটো কি হয় যে নেশ্যনেল ইনষ্টিটিউশ্যন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া 2015 চনত বনোৱা হৈছিলে আৰু এইটো প্লেনিং কমিশ্যনক ৰিপ্লেচ কৰিছিলে which of the following best describes the concept of majoritarianism তাৰমানে পলিটিকেল চায়েন্সৰ ক্ষেত্ৰত
এইটো অলপ মানে যেহেতু এইটো ডিপাৰ্টমেণ্টেল এক্সাম সেইটো মেইনলি এইবিলাকত ডিপাৰ্টমেণ্টলৈ কথা যে কোনটো তেওঁলোকে ফ'কাছ কৰে কিন্তু ইম্পৰ্টেণ্ট কুৱেশ্যন তো মেইনলি এইটো হৈছে কি মেজৰিটি প্ৰিফাৰেঞ্চ এট দ্য এক্সপেঞ্চ অফ এ মাইনৰিটি ৰাইটছ তাৰমানে এই শব্দটোৰ অৰ্থ হৈছে কি যে মেজৰিটেৰিয়ানিজম তাৰমানে হৈছে ডমিনেঞ্চ অফ দ্য মেজৰিটি অপিনিয়ন ইন ডিচিশ্যন মেকিং যে ছাপ'জ এটা ক্লাছত দুটা গ্ৰুপ বনাই দিয়া হ'ল যে 30 আৰু ধৰি লওক 20 টোটেল 50টা আছে তো যিটো মেজৰিটি আছে 30 অবভিয়াছলি তাৰ যিটো ডিচিশ্যন মেকিং পাৱাৰটো বেছি থাকিব যিহেতু সিহঁতৰ মেজৰিটি আছে সেইটো কথা ইয়াত কোৱা হৈছে ইন কনষ্টিটিউচনেল ডেম'ক্ৰেচিছ মাইনৰিটি ৰাইটছ এক্স এজ এ চেক অন এক্সেছিভ মেজৰিটিয়ান ৰুল গম পালে যে মাইনৰিটি যিবিলাক ৰাইট অবভিয়াছলি মাইনৰিটি ৰাইটটো তাত কি হৈ যাব দমি যাব হ'ল নেক্সট এইটো এটা মেইনলি এইটো পলিটিকেল ছায়েন্সৰ এটা কনচেপ্ট দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভাইডছ ফৰ এ ছিংগল ইণ্টিগ্ৰেটেড জুডিচিয়েল ছিষ্টেম which feature best describes the implications of this feature for the federal structure যে আমাৰ কি আছে এটা জুডিচিয়েল ছিষ্টেম আছে কিন্তু এইটো আমাৰ ছেপাৰেট আছে সেইটো কথা আপোনালোকে গম পাব যে ইট এনচিয়'ৰ্ছ ইউনিফৰ্মিটি অফ ল এণ্ড জাষ্টিছ এক্ৰছ কাণ্ট্ৰি অপশ্যন নম্বৰ বিটো আমাৰ কি হয় যে এইটোৱে বেষ্ট ডেছক্ৰাইব কৰিছে যেনেকৈ ইণ্ডিয়া আমাৰ কি আছে এটা ছিংগল ইণ্টিগ্ৰেটেড জুডিচিয়াৰী আছে যে ছুপ্ৰিম কোৰ্ট এপেক্সত আছে তাৰপিছত হাই কোৰ্ট তাৰপিছত ডিষ্ট্ৰিক্ট কোৰ্টছ এণ্ড ট্ৰিবিউনেলছ আছে দিছ ছাপৰ্টছ ইউনিফৰ্ম ইণ্টাৰপ্ৰিটেশ্যন অফ ল এক্ৰছ ইউনিয়ন এণ্ড দ্য ষ্টেটছ সেইটোৱে আমাক কি এনচিয়'ৰ কৰে যে চবতে ল মানে কি হয় মানে কোনো যাতে ভাইলেট নকৰে The G20 is a prominent forum for international economic cooperation, which statement accurately describes its primary function. G20 mainly function কি হয় সেইটো হৈছে কি it serves as a forum এখন forum হয় for major economic যিবিলাক countries আছে আৰু global economic issues সেইবিলাকে কি কৰে এইটো G20 তেওঁলোকে এইটো কি কৰে এড্ৰেছ কৰে যেনেকৈ লিখা আছে G20 is a informal forum major advanced and emerging economies এইটোৱে কোঅৰ্ডিনেট কৰে ডিছকাশ্যন যেনেকৈ ধৰি লওক গ্ল'বেল ফাইনেন্সৰ ওপৰত ডেভেলপমেণ্টৰ ক্ষেত্ৰত ইকনমিক গভাৰ্নেন্সৰ ক্ষেত্ৰত WTO ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন এইমছ টু প্ৰমোট ফ্ৰী ট্ৰেড হুইচ প্ৰিন্সিপল এনচিয়'ৰ্ছ ইকুৱেল ট্ৰিটমেণ্ট এমং ট্ৰেডিং পাৰ্টনাৰ্ছ কোনটোৱে ইকুৱেল ট্ৰিটমেণ্ট দিব সেইটো হৈছে মষ্ট ফেভাৰ্ড নেশ্যন ট্ৰিটমেণ্ট MFN মষ্ট ফেভাৰ্ড নেশ্যন ট্ৰিটমেণ্ট MFN সেইটোৱে ট্ৰিটমেণ্ট হৈছে WTO মেম্বাৰ A WTO member, তাৰমানে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ মেম্বাৰ শুড ট্ৰিট অল আদাৰ মেম্বাৰ্ছ ইকুৱেলি যে WTOত বেলেগ কাণ্ট্ৰিজ আছে মেম্বাৰশ্বিপ আৰু এখন কাণ্ট্ৰিয়ে যাতে বেলেগ কাণ্ট্ৰিকো কি কৰে ইকুৱেলি ট্ৰিট কৰে ইন কেছ অফ কিহত ট্ৰেড এডভান্টেজৰ ক্ষেত্ৰত মানে যদি আনলেছ এণ্ড এলাউড এক্সেপশ্যন এপ্লাই যদি কিবা এক্সেপশ্যন নাথাকে মানে কাইণ্ড অফ ৰাইট টু ইকুৱেলিটি কিন্তু কিহৰ ক্ষেত্ৰত WTO মেম্বাৰ্ছৰ ক্ষেত্ৰত Which statement accurately describes the Nari Shakti Vandan Adhiniyam 2023 Nari Shakti Vandan Adhiniyam 2023 চনত আহিছিলে তো এইটোৱে মেইনলি কি ডেছক্ৰাইব কৰিব সেইটো হৈছে 33% ৰিজাৰ্ভেশ্যন লাগিব ৰিজাৰ্ভেশ্যন দিব লোকসভা আৰু যিবিলাক ষ্টেট এছেম্বলিজ আছে এইটোৰ ওপৰত অলপ ৰিচেণ্টলি কিবা কেছো হৈ গৈছিলে যিখন কি হৈ গ'ল পাছ নহ'ল 106 এমেণ্ডমেণ্ট কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট প্ৰভাইড কৰে 1/3 ৰিজাৰ্ভেশ্যন ফৰ ৱুমেন লোকসভা আৰু ষ্টেট লেজিসলেটিভ এছেম্বলিজ The President of India may refer a question Women Reservation Bill আহিছিলে ইয়াৰ ওপৰত মই আপোনালোকক ইনষ্টাগ্ৰামত এটা ৰিল বনাই কৈছিলোঁ যে এখন কি আছিলে হয়নে The President of India refer কৰিব পাৰে a question of law or fact of public importance to Supreme Court for its opinion President of India কি কৰিব পাৰে ৰেফাৰ কৰিব পাৰে কিবা কুৱেশ্যন আৰু যিটো পাব্লিক ইম্পৰ্টেঞ্চক লৈ পেলাই সেইটো ক'লে ৰেফাৰ কৰিব পাৰে সুপ্ৰিম কোৰ্টলৈ যে সুপ্ৰিম কোৰ্টে কি কয় Which article gives its power? President of কোনটো আৰ্টিকলে পাৱাৰ দিয়ে সেইটো হৈছে আৰ্টিকল 143 আৰ্টিকল 143 কি কৰে প্ৰেচিডেণ্টক পাৱাৰ দিয়ে যাতে তেওঁ এডভাইজৰী অপিনিয়ন ল'ব পাৰে সুপ্ৰিম কোৰ্টৰ পৰা ঠিক আছে চ' এইখিনি কুৱেশ্যন আমি আজি ডিছকাছ কৰিলোঁ 104 যদি আপোনালোকে কিবা বুজি পোৱা নাই কমেণ্ট কৰি জনাব ইয়াৰ PDFটো যেনেকৈ মই ক'লোঁ টেলিগ্ৰামত পাব লাইক কৰিব যদি ভাল লাগিছে আৰু ছাবস্ক্ৰাইব কৰিব আৰু যদি বহুতে বেছি ভাল লাগিছে আমি নেক্সট ক্লাছত পুনৰ লগ পাম থেংক ইউ ফৰ ৱাচিং এভৰিৱান গুড নাইট and take care.